বি পি এফৰ সৈতে জি এছ পিৰ এটা ৰাজনৈতিক বুজাবুজি হ'ব বি টি চি যদি জি এছ পি চাপৰ্ট নকৰে অকলে খেলে তেতিয়াহ'লে বি পি এফ জিকি জিকি বহুত জেগাত হাৰি যাব বড়ো অবৰু ৰাজনীতিলৈ আপুনি দুটা টান কোকৰাঝাৰত এইবাৰ আপুনি নোৱাৰিলে নগৰ সুৰক্ষা সমিতি বা বিভিন্ন জাতি জনগোষ্ঠীৰ দল সংগঠনবিলাকে নিজকে অৱৰূপ পৰিচয় দি কিনে এটা ইউনিফাইড হৈছিলে কোনোদিন আপুনি মানে আৰক্ষী প্ৰশাসন বা নিৰাপত্তা বাহিনী হাতত থকা আমাৰ লাইফটো এতিয়া বনা চলিছিলে

তৃতীয়বাৰ তেওঁ লোকসভা নিৰ্বাচনত কোকৰাঝাৰৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মনস্থ কৰিছিল কিন্তু আইনী মেৰপ্ৰেছৰ বাবে তেওঁ নোৱাৰি কিন্তু কোকৰাঝাৰ লোকসভা সমষ্টিত নোৱাৰিলেও তেওঁ বিহাৰৰ এটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু পৰাজিত হ'ল নৱ কুমাৰ শৰণীয়া ৰূৰপে হীৰা শৰণীয়া আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ কোকৰাঝাৰতে তৃতীয়বাৰৰ বাবে যিটো আপোনাৰ সপোন আছিল সেই সপোনটো সাৰ্থক নহ'ল বিহাৰলৈকে গ'ল বিহাৰত আপুনি প্ৰতিদ্বন্দ্বিতা কৰিল তাত সহায় যথেষ্টখিনি পাইছিল কিন্তু পৰাজিত হ'ল এতিয়া কথা হ'ল আপোনাৰ ৰাজনৈতিক ভৱিষ্যতটো কেনেধৰণৰ হ'ব পৰৱৰ্তী পদক্ষেপ কি হ'ব চাওক মই আজিৰ কথা এটা কথা আগতেও কৈছোঁ আজিও ক্লিয়াৰ কৰোঁ যে ৰাজনীতি মোৰ পেছাও নহয় নিচাও নহয় কিন্তু ৰাজনীতি এটা অপৰচুনিটি বিগত চৈধ্য চনৰ কোকৰাঝাৰ লোকসভাৰ ৰাইজে বিভিন্ন জাতিৰ লোকে তেওঁলোকৰ পক্ষত আমাক থিয় অহাৰ কাৰণে আহ্বান জনাইছিল যুঁজাৰ কাৰণে আহ্বান জনাইছিল আৰু আমি তাত সহায় জনাই আমি দুবাৰকৈ এম পি হৈছোঁ আৰু এইবাৰো আমি নিশ্চিতভাৱে হ'লেওহেঁতেন ৰাইজৰ যিটো মনোভাৱ আছিলে কিন্তু জানে আমাৰ বিৰোধীবিলাক কিমান তাকতবৰ তেওঁলোকে এটা ষড়যন্ত্ৰ কৰি হয়তো আমাক খেলিব নিদিলে বিহাৰত গৈছিলোঁ বিহাৰৰ মানুহখিনি আমি বেয়া পোৱা নাই যথেষ্ট আমাক ৱেলকাম কৰিছিলে আৰু তেওঁলোকে তেতিয়াও কৈছে বোলে ছাৰ যদিহে আপুনি অলপ আগতীয়াকৈ আহিলেহেঁতেন নিশ্চয় ইয়াত আমি হয়তো ভোট দিলোঁহেতেন কিন্তু তেতিয়া বহুত সময় দি দি হৈ গৈছে কাৰণ আমিও জানো যে দহ বাৰ দিনত কোনেও ভোট নিদিয়ে কিন্তু আমি বিহাৰত গৈ কিনে আমি বিহাৰৰ পৰিস্থিতি জনাই আমাৰ সুবিধা হৈছিল এই বিষয়ে নিশ্চিতভাৱে মই আগলৈ আহিম কিন্তু শেহতীয়াভাৱে আমাৰ যিহেতু কিছু দায়বদ্ধতা আছে বি টি চিত যি কাৰণত নৱসহনাক ৰাইজে আমাক যুঁজাৰ কাৰণে আনিছিলে সেই পৰিস্থিতি যদিও আজি তাত হিংসাৰ এইটো কমিছে যথেষ্ট কিন্তু ৰাজনৈতিক সংঘাতৰো কিন্তু এতিয়ালৈকে সমাধান হোৱা নাই গতিকে এতিয়াও আমাৰ ৰাইজবিলাক আশাবাদী যে আহি থকা দিনত বিশেষকৈ আমাৰ বি টি চি কাউঞ্চিল ইলেকশ্যন আহি আছে তাত চৰকাৰৰ এটা মেইন ৰ'ল থাকে কাৰণ আপোনালোকে জানে যে তাত বিশেষভাৱে আমাৰ মানুহখিনি ভূমি সমস্যা বিশেষকৈ যিখিনি অজনতীয়া মানুহ আছে তেওঁলোকৰ ভূমিৰ অধিকাৰখিনি একেবাৰে নাই আজিলৈকে সেইটো এটা ছেটেলমেণ্ট হোৱা নাই দ্বিতীয়তে বহুতে মানে অনাহকতে কিছুমান গাঁও সোমাই গৈছিল য'ত মানে কোনো বৰমণ নাছিলে সেইবিলাক মানুহে ক'ৰ্টত গ'ল চৰকাৰৰ ওচৰত গ'ল এতিয়াও ন্যায় পোৱা নাই আকৌ আমি যাৰ লগত চৰকাৰ বনাই ভাবিছিলোঁ যে এবাৰ আমি হাগ্ৰামাক চৰকাৰ ধৰালোঁ আকৌ ইউ পি পি এল আহিলে তেওঁ ভাবিছিলোঁ তেওঁলোকৰ আশকত তেওঁলোকে এই সমস্যাবিলাক সমাধান কৰিব কিন্তু তেওঁলোকে নকৰিলে বাঘাৰ ক্ষেত্ৰত সমস্যা আছে আপোনালোকে জানে যে শেহতীয়াভাৱে আমাৰ লগতে শৰণীয়া কছাৰী জনগোষ্ঠীৰ কথাখিনি মানে তাত জড়িত হৈ পৰিছে তেওঁলোকেও বিচাৰিছে তেওঁলোকৰ পঁচত্তৰ বছৰৰ যিটো সমস্যা এটা সমাধান হওক গতিকে গোটেই পৰিস্থিতিৰ কাৰণে আমি আশা কৰিছোঁ যে এইবাৰ কাউঞ্চিল ইলেকশ্যনত নিশ্চয় আমি এটা মেজৰ ৰ'ল ল'ব লাগিব আৰু তাত এনেকুৱা এটা পক্ষক আমি চৰকাৰত আনিব লাগিব যিবিলাকে হয়তো ৰাইজক লৈ কেনে ৰাইজৰ সমস্যাখিনি সমাধানৰ ক্ষেত্ৰত আগ্ৰহী হ'ব পাৰে বি টি চিৰ ৰাজনীতিত এইবাৰ এটা নতুন সমীকৰণ আৰম্ভ হৈছে যে দুটা ৰাজ আঞ্চলিক শক্তি আপোনাৰ শাসকীয় ইউ পি পি এল আগৰ আগৰ বি পি এফ দুইটা শক্তি একত্ৰিতকৰণৰ কাৰণে এটা এপছুৱে এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছে বা পদক্ষেপ গ্ৰহণ কৰি আছে দুয়োটা ৰাজনৈতিক শক্তি একত্ৰিত হ'লে ইফালে বিজেপিয়ে কৈ আছে যে অকলে খেলিব তাৰপাছত আপোনালোকৰ গণসুৰক্ষা পাৰ্টি বা আপোনাৰ স্থিতিটো কেনেধৰণৰ হ'ব চাওক বিজেপি বা কংগ্ৰেছ যিহেতু ৰাষ্ট্ৰীয় দল তেওঁলোকৰ নিজৰ কিছুমান এজেণ্ডা আছে কিছুমান তেওঁলোকৰ সামৰ্থ আছে তেওঁলোকে তেওঁলোকৰ ভাগে খেলিব তাত আমি বিশেষ ক'বলগীয়া নাই কিন্তু আমি ইয়াৰ আঞ্চলিক কৃষি শক্তি হিচাপে বিশেষকৈ আমাৰ বি পি এফৰ পাৰ্টটো বিগত সময়খিনি সকলোৱে কৈছিল যে বি পি এফে দুৰ্নীতি কৰিছে বি পি এফে সংঘাতবিলাক বাঢ়াইছে এনেকুৱা বহু কথা আছিল যাৰ কাৰণে তেওঁলোকৰ এটা এণ্টি ইনকামছ আছিল যদিও তেওঁলোকে চৰকাৰৰ পৰা তেওঁলোকে বাহিৰব লাগিল আৰু ই পি পি এলক চৰকাৰৰ ক্ষেত্ৰত আমাৰ এটা মেইন ৰ'ল এটা আছিল কিন্তু আমি বিগত সময়খিনি যিটো আশা কৰিছোঁ ইউ পি পি এলৰ পৰা যে সেই আশাটো কিন্তু পূৰণ হোৱা নাই এতিয়াও সমস্যাখিনি সমস্যা হৈয়ে আছে তাৰ কাৰণে কোনো এনেকুৱা ধৰণৰ তেওঁলোকে এটা ভাল এজেণ্ডা বা কাৰ্যসূচী এটা লোৱা নাই এইবিলাক সমাধানত লগতে হয় আমি নাম মাত্ৰ আছিলোঁ কাৰণ আমাৰ ডিচিশ্যন মেকৰ আমাৰ কোনো পাৰ্ট নাছিলে আৰু দ্বিতীয়তে তাত মেইন ৰ'লটো আছিল আপছু ৰলটো আপোনালোকে দেখিছে সৰু দিনা দীপেন বৰ ডাঙৰে যিখিনি কথা কৈছে বিশেষকৈ বড়ো ৰাইজক একত্ৰিকৰণ কৰাৰ কথা তাৰপিছত বি পি আই পি এলৰ কথা কৈছে তেওঁলোকে বড়োৰ কেৱল অধিকাৰৰ কথাখিনিহে তেওঁলোকে কৈছে আমি ভাবিছিলোঁ দীপেন বৰৰ সৈতে কিছু মেছেদ হ'ব তেওঁলোকে আজি নিশ্চয় সকলো জাতি জনগোষ্ঠীৰ অধিকাৰৰ পাছত মাত মাতিব তেওঁলোকৰ কাৰণে বৃহত্ত এখন সম্ভাৱনা বা ক্ষেত্ৰ আছিলে কোনো সন্দেহ নাই যে বড়ো জাতিৰ যিখিনি পাব লাগে সেইখিনি পাবই তাত কোনো সন্দেহ নাই তাত কোনো বাধান দিয়ে কিন্তু বাকীসকলক আগুৱাই লৈ যোৱা কথাটো আছিলে আৰু তেওঁলোকে যিটো কথা কৈছে এইটো আচলতে কোনো কাৰণে বাস্তৱিক নহয় কাৰণ ইয়াৰ আগতেও এনেকুৱা ধৰণৰ কথা ওলাইছিল যোৱাবাৰৰ ওলাইছিলে এইবাৰো ওলাইছে এম পিৰ সময়ত ওলাইছে আকৌ চিডলিত বিধানসভা আহি আছে বহুতে কৈছে তেওঁলোকে যদি ইমানেই এনেকুৱা কৈছে চিডলীত বি পি হ'ব এৰি দিয়ক তেনেকুৱা কথা কৈছে নিশ্চয় নিদিব তেওঁলোকে কাৰণ ইতিমধ্যে আপছুই গম পাইছে তেওঁলোকে ক'ৰবাত ভুল কৰিলে তেওঁলোকে এটা ছাত্ৰ সংগঠনৰ পৰা শাসক পক্ষ হৈ গ'ল হৈ যোৱাৰ পিছত তেওঁলোকে যি ধৰণে আগবাঢ়িব লাগিছিল কৰিবলৈ তেওঁলোকে কৰিব নোৱাৰিলে আৰু প্ৰমোদবোৰৰ হয়তো তেওঁলোক থকাৰ কাৰণে প্ৰমোদবোৰৰ কিছু কাম কৰিব নোৱাৰিলে যাৰ কাৰণে প্ৰমোদৰ ওপৰত দক্ষিণ আহিছে গতিকে সেইকাৰণে এইটো কেৱল এটা ক্ষমতাকেন্দ্ৰিক বা ক্ষমতা হেৰিৰ কাৰণেহে মই হোৱা বুলি ভাবোঁ যে মূলতঃ যদি কেৱল বড়ো জাতীয়তাবাদ বা বড়ো জাতীয় আগবাঢ়ি নিয়ে স্বাৰ্থত তেওঁলোকে একত্ৰিকৰণ হ'লেহেঁতেন নিশ্চিতভাৱে তেওঁলোকৰ দল এটা হ'লহেঁতেন বা এনেকুৱা ধৰণৰ কথাখিনি আহিলহেঁতেন আৰু এইটো কথা আহিছে যে এই কথাখিনি কেৱল ইলেকশ্যনৰ আগমুহূৰ্তত কেলৈ মনত পৰে যে বিগত পাঁচ বছৰত তেওঁলোকে শাসন তেওঁলোকে যদি প্ৰথম সময়তে যদি তেওঁলোকে ক'লেহেঁতেন যে নহয় আমি ইয়াত থকা প্ৰতিটো দল লগ লাগে আমি ইয়াত আঞ্চলিক এটা সূত্ৰে হ'ব লাগে তেতিয়াহ'লে নিশ্চয় কথা হৈছিল সকলোৱে আগবাঢ়ি আহিলহেঁতেন গতিকে ইলেকশ্যনৰ সময়ত যিখিনি কথা কৈছে এইটো ৰাজনৈতিক কথা আৰু এনেকুৱা কথা খুব নেকি বাৰু সম্ভৱ নেকি দুটা দল মই মহিলাই তাৰপিছত এইবাৰ পাঁচ বছৰৰ হওঁ হওঁ হৈছে এটা এইটো কোনো কাৰণে সম্ভৱ নহয় কাৰণ বিশেষকৈ পাঁচ বছৰত হাগ্ৰামা মহিলাক বিভিন্ন ধৰণৰ চৰ্চা কৰা হৈছে ঠিক আছে গতিকে অকল হাগ্ৰামা মহিলা তেওঁলোকৰ বিভিন্ন ধৰণৰ যিখিনি কৰ্মী আছে নেতা আছে তেওঁলোকেও যদি এনেকুৱা কথা থাকিলে আপচু ই পি পেলাই তেওঁলোকৰ পৰামৰ্শ লৈ ল'ব পাৰিলেহেঁতেন আগতে ঠিক আছে সেইটোতো নকৰিলে গতিকে মই ভাবোঁ এনেকুৱা ধৰণৰ কোচ কোৱাচ চলে কাৰণ মই অকল অসমত নহয় বাহিৰতো দেখিছোঁ বিভিন্ন জাতি জনগোষ্ঠীবিলাক লাগে মই বেলেগ নকওঁ আজি আমি আদিবাসীৰ ক্ষেত্ৰত কাম কৰিছিলোঁ আদিবাসী গোটেই ভাৰতবৰ্ষৰ প্ৰায় পোন্ধৰ কোটি আছে কিন্তু তেওঁলোকৰ মাজত ধৰ্মৰ নামত জাতিৰ নামত ভাষাৰ নামত তেওঁলোকৰ গোষ্ঠীৰ নামত তেওঁলোকৰ পাৰ্টীৰ নামত ইমান বিভাজন আছে মই নিজেও চেষ্টা কৰিছিলোঁ গতিকে ইয়াত ইমান সহজতে সফল হ'ব বুলি মই নাভাবোঁ আৰু আমি কৈছোঁৱেই যে যদি তেওঁলোকৰ ইমানেই সৎসাহস বা ইমানেই যদি হেৰি আছিলে তেওঁলোকে যিখিনি কথাৰ কাৰণে শাসন কৰিছিল সেই কথাখিনি ৰাখিব লাগিছিল আৰু যদি কিবা কাৰণে ইউ পি পি এল বি পি এফ লগ হয় তেতিয়াহ'লে বা হাগ্ৰামা মহিলাই যে সেই কথাটোত গুৰুত্ব দিয়ে চবেই জানিব যে এনে গ'ল পলিটিক্সৰ কাৰণে তেতিয়া বাকীসকল যিসকল লোকে আজি হাগ্ৰামাক আজিও খাৰা হৈ থকাৰ কাৰণে উৎসাহ উদ্দীপনা যোগাই আছে বা তেওঁলোকৰ ল'ৰা বেয়া দিনতো আছে তেওঁলোকে এৰি দিব মই ভাবোঁ এই ভুলটো নিশ্চয় হাগ্ৰামা মহিলানো কৰে আৰু দীপেন বৰৰ কথাত কোনো এনেকুৱা বহুত কিবা আছে বুলি মই নাভাবোঁ তেওঁলোকে হয়তো ক্ষমতা স্বাৰ্থত তেওঁলোকে এইটো কথা কৈছে আপোনালোকৰ ৰোলটো কি হ'ব আপোনালোকে প্ৰতিদ্বন্দ্বিতা কৰিব নাই নিশ্চিতভাৱে আমাৰ ৰোলটো এইটোৱেই যে আমি আগত যেনেকুৱা ভাবিছিলোঁ যে গোটেই বি টি চিত আমি এটা মেজৰ ৰোল ল'ব লাগে বা আমি হয়তো এটা বৃহৎ হেৰি হ'ব লাগে এই ক্ষেত্ৰত আমাৰ কোনো দিব নাই কিন্তু আমি এটা কথাও বুজিব লাগিব যে বি টি চিখন মোটামুটি এটা সংগ্ৰামৰ ফচল ইয়াত বড়ো জাতীয়তাবাদী সত্তাৰ হাজাৰতকৈ বহুত হয়তো আঠ দহ হাজাৰ মানুহ চহীদ হৈছে একেধৰণে ননবৰৰ মানুহৰ প্ৰায় চল্লিছ পঞ্চাছ চল্লিছ হাজাৰ মানুহ মৰা গৈছে গতিকে ইমানৰ পিছত এখন আহিছে তাত গতিকে আমি বহুত বেছি মানে আমি অফেঞ্চিভ হ'বলৈ গৈ আমি ভাবোঁ যে ইয়াত বেলেঞ্চটো নাথাকিব সেইকাৰণে আমি আমাৰ সীমাবদ্ধতাত থাকি কিনে আমি যিখিনি কৰিব পাৰোঁ আমি সেইটো চেষ্টা কৰিম আৰু এটি মানে দেখিছে যে ইউ পি পি এলৰ আমি বিগত পাঁচ বছৰত তেওঁলোকৰ যি ধৰণৰ এটা পজিটিভ ৰ'ল হ'ব আছিল বা হেৰি হ'ব সেইটো নহ'লে সেইকাৰণে আমি ভাবোঁ যে হাগ্ৰামী মহিলাই যদি ডাঙৰে যদি আকৌ এবাৰ এখন আনিব পাৰি তেতিয়াহ'লে হয়তো এই সমস্যাখিনি সমাধানৰ এটা ৰাস্তা ওলাব কাৰণ তেওঁলোকে ইতিমধ্যে পাৰ্টি হিচাপেও সিদ্ধান্ত লৈছে মাটি বেয়া আদি কৰি সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত গতিকে এই বিষয়ত আমাৰ মাজত চৰ্চা চলি আছে অহা একত্ৰিছ তাৰিখে আমাৰ এখন ডাঙৰ সভা হোৱাৰ কথা আছে তাত প্ৰতিনিধি সভা হ'ব আমি ভাবোঁ সেই সভাত আমি গতি কথাবিলাক এটা ফাইনেল এটা হেৰি যাব পাৰিম মানে বি পি এফৰ সৈতে জি এছ পিৰ এটা ৰাজনৈতিক বুজাবুজি হ'ব বি টি চি ইলেকশ্যন লৈ নিশ্চিতভাৱে এটা আঞ্চলিক শক্তি হিচাপে যে তেওঁলোক যিহেতু আঞ্চলিক শক্তি সত্তা বা তাত আমাৰ বহুত এনেকুৱা মানুহো আছে যিসকলে বিচাৰে যে বি পি এফৰ লগত আমি যদি অলপ সংগ দিওঁ তেতিয়াহ'লে নিশ্চয় সমস্যাখিনি সমাধানৰ ৰাস্তাটো ওলাব পাৰে আপুনি নিজে খেলিম নাই আমাৰ এতিয়ালৈকে ইলেকশ্যন খেলা সম্পৰ্কত একো অহা নাই গতিকে আমাৰ যিহেতু সময়ত ইলেকশ্যন বহুত দূৰ আছে ইলেকশ্যনৰ আগে আগে পাৰ্টিৰ যি ডিচিশ্যন হয় পাৰ্টিত যি ডিচিশ্যন হয় আমি কিমানখন এখনো খেলিম কাক কাক কেণ্ডিডেট দিম তেতিয়াহ'লে সেই কথাটো তেতিয়া বিবেচনা হ'ব কিন্তু আজি আমি অভাৰ অল অসংগঠনটো বনাব লাগে পলিচিবিলাক বনাব লাগে সেইমতে আমি আগত যাব লাগে ছাব্বিছৰ বিধানসভা নিৰ্বাচনৰ বাবে কি ব্লুপ্ৰিণ্ট ছাৰ আপোনালোকে জানে যে এতিয়ালৈকে দিছপুৰৰ ৰাস্তাটো কিন্তু আমাৰ বি টি চিহে হৈছে গতিকে বি টি চিত কাউঞ্চিলত যি দলবিলাকৰ ৰ'ল থাকিব তেওঁলোকৰ নিশ্চিতভাৱে ছাব্বিছত পাৰ এটা বৃহৎ পাৰ এটা থাকিব আৰু অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটত বি টি চিখন যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ এতিয়া বি টি চিত আগতে প্ৰায় বাৰটা সমষ্টি যে পোন্ধৰটা সমষ্টি হৈ গ'ল আৰু বি টি চিত যদি আমি কিবা কাৰণে হাগ্ৰামৰ মহিলা দলৰ লগত আমি লগ লাগিব পাৰোঁ তেতিয়াহ'লে আমি পোন্ধৰটা সমষ্টিত বা কমচে কম দহ বাৰটা সমষ্টি আমি জিকাই অনাৰ কাৰণে মিলি কেনে আমি ব্যৱস্থা কৰিব পাৰিম নিশ্চিতভাৱে আহি থকা দিনত সেই পাৰ্টিটো বা সেই পাৰ্টিবিলাকে চৰকাৰত নিশ্চয় এটা আগভাগ ল'ব পাৰিব সেইকাৰণে আমি প্ৰথম কাউন্সিল ইলেকশ্যনটো কাউন্সিল ইলেকশ্যনৰ জৰিয়তে আমি আমাৰ মানুহখিনি যদি কাউঞ্চিল ইলেকশ্যনত জি এছ পি এফ বি পি এফৰ লগ লাগি চৰকাৰ গঠন কৰিব পাৰে তেতিয়াহ'লে বুজাবুজি কৰি এই পোন্ধৰটা বিধানসভা সমষ্টিৰ ভিতৰত কেইটামান চিট আপোনালোকে ল'ব নিশ্চিতভাৱে কিছুমান জেগাত আমি সমষ্টিৰ জিকাৰ অংকটো আছে বা আমি ছাপৰ্ট কৰিলে আজিৰ দিনত এনেকুৱা হৈ আছে যে বি পি এফে যদি জি এছ পি ছাপৰ্ট নকৰে অকলে খেলে তেতিয়াহ'লে বি পি এফ জিকি জিকি বহুত জেগাত হাৰি যাব কিন্তু কালি যদি জি এছ পি এফ এলায়েঞ্চ হৈ যায় আমি মানে দুইটা পাৰ্টিৰে যথেষ্ট ব্যৱধানত প্ৰাৰ্থীবিলাক জিকাৰ সম্ভাৱনাটো কিন্তু আছে এনেই গোটেই অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটটো যদি আপুনি চায় তেতিয়াহ'লে কেনে দেখিছে যে আগৰ চৰকাৰবিলাক আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কৰ্ম পদ্ধতি মানে যিখিনি ল'বলগীয়া আঁচনি বা সিদ্ধান্ত এইখিনিক আপুনি কেনেদৰে পৰিষকে কিছুমান ক্ষেত্ৰত ধৰি লওক আজি হিতাধিকাৰ সৃষ্টিৰ ক্ষেত্ৰত আজি হয় বহুত মানুহে আজিকালি ইলেকশ্যনবিলাকক এটা মানে হেৰি বুলি ভাবে যে ইলেকশ্যন অহাৰ সময়তে সুবিধাটো ল'ব খোজে আৰু হিমন্ত বিশ্ব ডাঙৰীয়া যিহেতু বিগত সময়খিনি কংগ্ৰেছৰ দিনত তেওঁলোকে পলিচিবিলাকত আছিল তেওঁলোকে বুজি পাইছে যে মানুহক যদি ডাইৰেক্ট বেনিফিট কিছুমান দিব পাৰি তেতিয়াহ'লে হয়তো মানুহখিনি তেওঁলোকৰ ভোটাৰ হিচাপে মানে হেৰি হ'ব আজি বহুতেই কৈছে গিৰিয়েকবিলাকক কয় যে আমাৰ মহিলাবিলাক এতিয়া বিজেপিৰ ছাপৰ্টাৰ বা তেওঁলোকে হিতাধিকাৰী হৈ গৈছে গতিকে এই ধৰণৰ বিজেপিৰ এডভানটেজ আছে কিন্তু কিছুমান ক্ষেত্ৰবিলাকত মই ভাবোঁ বিজেপিৰ কিছু সিদ্ধান্ত লোৱাত হয়তো এতিয়াও হিন্দী দি আছে কিন্তু বিগত লোকসভা নিৰ্বাচনৰ জৰিয়তে তেওঁলোকে কিছুমান কিন্তু শিক্ষা পাইছে গতিকে সেইভাৱে ভাবোঁ যে বিজেপি নিজক আত্মসমালোচনা কৰাত যথেষ্ট সুযোগ পাইছে ঠিক তেনেকৈ ইণ্ডিয়াৰ কথাটো যদি আমি চাবলৈ যাওঁ আমি এম পি ইলেকশ্যনৰ আগতেও কৈছিলোঁ ইণ্ডিয়াৰ বিশেষকৈ মেইন ঘটক যিটো আছিলে কংগ্ৰেছ তেওঁলোকে এলায়েন্স অঁ তেওঁলোকে এশটা মানে পাৰ হ'ব নোৱাৰে সঁচাকৈ তেওঁলোকে নাইণ্টি নাইনত ৰৈ গ'ল কাৰণ তেতিয়া গোটেই অসম নহয় গোটেই ভাৰতবৰ্ষৰ পৰিস্থিতিটো ঘাট ভাৰতবৰ্ষৰ পৰিস্থিতি চোৱা হৈছিল মই অসমৰ ক্ষেত্ৰত নৰ্থ ইষ্টৰ ক্ষেত্ৰতো কৈছিলোঁ যে নৰ্থ ইষ্টত ইণ্ডিয়া এলায়েন্সক শক্তিশালী কৰি কিনে এই মানে ওঠৰটা তেতিয়া ওঠৰটা আছিল ওঠৰটা জেগাত বিজেপিয়ে হয়তো দহ বাৰটা ৰান্ধিব বা কণ্ডিশ্যনটো আছিল কিন্তু তেওঁলোকে সেই ব্যৱস্থাটো নল'লে অৰুণাচলক কৈছিলে অৰুণাচলত দেখিলে বিধানসভাত লোকসভাত তেওঁলোকে কেনেকৈ মুখ থাকে চাগালে ঠিক তেনেকৈ আমি ঝাৰখণ্ডৰ পৰা আৰম্ভ কৰি আদি কৰি ঝাৰখণ্ডত অলপ আমাৰ কিছু মানুহে তেওঁলোকক সহায় কৰিলে কিছু ভাল হৈ গ'ল কিন্তু বাকী বহুত জেগাত মধ্যপ্ৰদেশত সেইটো কৰিব নোৱাৰিলে ছত্তিশগড়ত কৰিব পৰা গ'লহেঁতেন মধ্যপ্ৰদেশ কৰিব লাগে মহাৰাষ্ট্ৰত তেওঁলোকে যিমান ভাল হৈছে আৰু সেইটো ভাল হ'লেহেঁতেন এনেকুৱা পৰিস্থিতিবিলাক আছিল উৰিষ্যত তেওঁলোকে মিছ কৰিলে গতিকে মই ভাবোঁ যে ইণ্ডিয়া এলায়েন্সতকৈ বিজেপি এলায়েন্স আজিৰ দিনতো শক্তিশালী আৰু এওঁলোকে এতিয়া যথেষ্ট আত্মসমালোচনাৰ এটা হেৰি পাইছে তেওঁলোকে সুযোগ পাইছে মই ভাবোঁ সেইখিনি ভালকৈ কামত লগাব কিন্তু ইণ্ডিয়াৰ সমস্যা এটাতে হৈছে তেওঁলোকক প্ৰথম হ'ল ইণ্ডিয়াৰ মেইন ঘটক হৈছে কংগ্ৰেছ ইমান শক্তিশালী হৈ উঠা নাই তেওঁ দ্বিতীয়তে তেওঁলোকৰ নতুন চামৰ বেছি আগ্ৰহটো হোৱা নাই তেওঁ আৰু অসমৰ ক্ষেত্ৰত আপুনি চাব যে অসমৰ বিশেষ হেৰি হোৱা নাই হয়তো আমাৰ কি কয় গৌৰৱৰ স্থিটটো বাদ দি বাকীটো বিশেষ আৰু একো হোৱা নাই কিন্তু তেতিয়াও এতিয়া বহুতে কৈছে যে গৌৰৱক হয়তো বিশেষ পৰিস্থিতিত তাত ভোট দিছে কিন্তু এম এল এ হয়তো সেই সুবিধাটো নাপাব আৰু এনেও অসমত অলপ বদনামটো আহে যে অলপ মাইনৰিটিত অখামুতি বুলি কংগ্ৰেছক কোৱা হয় গতিকে এনেকুৱা ক্ষেত্ৰত এতিয়া আপোনাক দেখিছে যে এই ঘটনাবিলাক ৰচিত মণ্ডলে যেনেকৈ ফট ৰিয়েকশ্যন দিলে কংগ্ৰেছে তেওঁৰ ক্ষেত্ৰত অলপ অনুসৰণ লোৱাৰ কাৰণে বাধ্য হৈ পৰিছে কাৰণ এটা মিছ এটা হেৰি হ'ব পাৰে কাৰণ বেয়াবিলাকক বেয়া বুলি কোৱাৰ সেইটো কংগ্ৰেছেও থাকিব লাগিব হয় নে নহয় ক'ৰবাত যদি ভুল কৰিছে কিবা কৰিছে অকল বিজেপিক দোষ দিলে নহ'ব কাৰণ এই বিষয়খিনি অকল বিজেপিৰ হৈ থকা নাই এই ক্ষেত্ৰত আপুনি দেখক শিৱসাগৰৰ যেতিয়া ঘটনা হ'ল যদি আগৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেখে তেওঁ হয়তো শৃংখলচৰিকাইদি গৈ গোটেইখিনিক এটা ধৰি মেলি কিবা এটা ব্যৱস্থা কৰিলেহেঁতেন কিন্তু তেওঁলোকে এইবাৰ অলপ মানে হেৰি কৰি দিলে বোলে ঠিক আছে আগবাঢ়ক গতিকে আহি থকা দিনত হয়তো এই বস্তুবিলাকে বিজেপিক ৰাজনীতিৰ ক্ষেত্ৰত সহায় কৰিব আৰু কংগ্ৰেছত বিগত দিনবিলাকত এই কথাখিনি অহা নাই গতিকে সেইকাৰণে ভাবিছোঁ যে ইয়াত যদি বিকল্প নাথাকে বিজেপি আজিও শক্তিশালী স্থিতিত আছে আৰু শক্তিশালী স্থিতি থাকিব আৰু আমি যদি প্ৰেক্ষাপট চাওঁ গোটেই অসমৰ ইতিহাসটো বা নৰ্থ ইষ্টৰ যে ভাৰতবৰ্ষৰ স্বাধীনতা হোৱাৰ সময়ত যিটো ঘটনা হৈছিলে সেই একে ট্ৰেণ্ডটো আজিও হৈ আছে আজি বিজেপিয়ে সেই ট্ৰেকটো লৈ লৈছে যে ইয়াত মুছলিমৰ এগেইনষ্টত গোটেই জাতি জনগোষ্ঠীৰ লগ লাগি হয়তো ভাৰতবৰ্ষত থকাৰ কাৰণে সিদ্ধান্ত লৈছিল মুছলিম বুলি ক'লে আপুনি বেংগলীভাষী মুছলিমখিনি বাদ দি অসমীয়া মুছলিমখিনিতো আপোনাৰ লগত সদায় আছে বা সদায় থাকিব তেওঁলোকে গতিকে এনেকুৱা ধৰণৰ লাইনত তেওঁলোকে নিবগৈ আছে গতিকে এই বিষয়খিনিক বিৰোধীবিলাকে কি ধৰণে এইটোক মানে তেওঁলোকে চেলেঞ্জ তৈয়াৰী কৰে এই কথা আহিব আকৌ আমাৰ বি টি চি ইলেকশ্যনৰ কথাটো হ'ব আমি এচেম্বলিৰ কথাটো নকওঁ কিন্তু আপাতত কাউঞ্চিল ইলেকশ্যনত আমি কোনো ৰাষ্ট্ৰীয় দলৰ লগত আমি এলায়েঞ্চ বা এনেকুৱা ধৰণৰ কথা আলোচনা কৰাৰ কথা অহা নাই আমি তাৰ যিখিনি আঞ্চলিক শক্তি জি এছ পি হওক কি কয় বি পি এফ হওক আমি লগ খাব পাইছোঁ তাত যদি আকৌ বিজেপি কংগ্ৰেছে বেছি কৰিব যায় তেতিয়া তাৰ মানুহখিনি বেয়া পাব গতিকে এনেকুৱা কিছুমান কণ্ডিশ্যন আছে গতিকে আহি থকা কংগ্ৰেছে কিমান পজিটিভ ৰ'ল ল'ব পাৰে বা অসমৰ সমস্যাবিলাক সমাধানত তেওঁলোকে কি ৰাস্তা দেখুৱাব পাৰে অকল বিজেপি গালি দিলেতো নহ'ব আহি চাওক কংগ্ৰেছৰ যিখিনি সহসংগী সমৰ্থক আছিল আজি বিজেপিত আহিলে গতিকে কংগ্ৰেছে যদি সেইখিনি গালি দিয়ে তেওঁলোককো গালি দিয়া হ'ব আকৌ কালি যদি কংগ্ৰেছ বা ইণ্ডিয়া ইয়াত গ্ৰ' কৰিব লাগে গ্ৰথ কৰিব লাগে তেতিয়াহ'লে আকৌ এইখিনি মানুহেই যাব লাগিব এতিয়া কথা হ'ল আপুনি লাষ্ট ইলেকশ্যনত খেলিব নোৱাৰিলে আইনী মেৰপাছৰ বাবে বহুতেই ক'ব বিচাৰে যে শাসকীয় বিজেপিয়ে হওক ইউ পি পি এলেই হওক বা বি পি এফে বিৰোধী পক্ষই হওক যে বড়ো অবৰু ৰাজনীতিলৈ কৰি আপুনি দুটা টাৰ্ম কোকৰাঝাৰত খালে এইবাৰ আপুনি নোৱাৰিলে আৰু আপোনাৰ সংসদৰ মজিয়ালৈকে যোৱাৰ মুধা আৰু মৰিল বুলি পেলাই তেওঁলোকে ক'ব বিচাৰে চাওক বড়ো অবড়ো ৰাজনীতি মই কৰা নাই কাৰণ অৱৰো সুৰক্ষা সমিতি আপছুই এইবিলাক জন্ম হৈছে মই নহয় আগতে হৈছে তেওঁলোকে তাত সংঘাত সংঘৰ্ষবিলাক তেওঁলোকে সৃষ্টি কৰিছে অবৰ সুৰক্ষা সমিতি বা বিভিন্ন জাতি জনগোষ্ঠীৰ দল সংগঠনবিলাকে নিজকে অৱৰ পৰিচয় দি কিনে এটা ইউনিফাইড হৈছিলে জাষ্ট তাক মই কামাণ্ড কৰিছিলোঁ তেওঁলোকৰ কামাণ্ডাৰৰ অভাৱ আছিলে আমি কামাণ্ড কৰিছিলোঁ তাতকৈ বোলে একো নাই গতিকে আজি দীপেন বৰ ডাঙৰীয়াই যিখিনি কথা কৈছে তেওঁ অকল বড়ো ৰাজনীতিৰ কথা কৈছে গতিকে তেওঁলোকে বা তেওঁলোকৰ ছাপৰ্ট কৰা মানুহখিনিয়ে হয়তো ক'ব পাৰে যে হীৰা হয়নে অৱৰ ৰাজনীতি কৰিছে ইয়াত মোৰ কি ভুল আছে গতিকে আমি হয়তো ৰাজনীতিৰ এটা মহৰা হ'ব পাৰোঁ আমি যিহেতু ইয়াত কামালুচিত গৈছিলোঁ গতিকে তাতকৈ বেলেগ একো নহয় আজি যেনেকুৱা আমি যদি তেনেকুৱা থাকিলোহেঁতেন আমি নিশ্চিতভাৱে সংঘাতৰ কথা ক'লোহেঁতেন আমি লগাৰ কথা ক'লে আমিতো দিবেন বৰ্গৰ বেয়াকৈ কোৱা নাই আমি কাকো কোৱা নাই আমি কৈছোঁ যে ইয়াত সংঘাতৰ সমাধান ৰাজনৈতিকভাৱে হ'ব লাগিব আৰু সেইটো বন্দুকেদি নহয় ভোটেদি হওক গতিকে তেওঁলোকে তাৰ কাৰণে কিমান ষড়যন্ত্ৰ কি কৈছে মই সৰু কথা এটা কৈছোঁ যে নৱসহনীয়াক বড়ো কছাৰী হিচাপে না কৰাৰ মূল কাৰণটো হ'ল যে আমাৰ মাটিৰ পট্টাত সৰুকোচ হিচাপে আছে সেই একেখিনি মানুহখিনিয়েগে খৰণীয়া বুলি যিখিনি আইডেণ্টিফাই কৰিছে অসম চৰকাৰে তেওঁলোকক কাউন্সিল দিছে বহুত বাদ বিবাদৰ পিছত দুহেজাৰ এঘাৰ চনত তেওঁলোকক কছাৰী ৰাভাৰ পৰা বড়ো কছাৰীৰ তেওঁলোকক চাৰ্টিফিকেট দিয়ে সিদ্ধান্ত লৈ যদি মোৰ নহয় এইটো অসম চৰকাৰৰ সিদ্ধান্ত ট্ৰাইবেল সংঘৰ সিদ্ধান্ত তাত আপছ সাধ্য বা চবেই আছে আকৌ তেওঁলোকে এইবাৰ দুই হাজাৰ চৌব্বিছত অথতো কৰিছিলে অৰ্থত কিন্তু তেওঁলোকে উদ্যোগলৈ চৌবিছত আকৌ কৰিছে যে এইখিনি মানুহক কছাৰী হিচাপে দিব লাগে চি এম ডাঙৰে নিজেই কৈছে যে এইখিনি মানুহ শৰণ হৈহে অহা মানুহ ধৰ্মান্তৰিত হয় এওঁলোকে নিজৰ জাতিগত এৰিও অহা নাই এওঁলোকে কছাৰী মানুহেই হয় কিন্তু টেকনিকেলি যেতিয়া আপুনি তলত মানে চাৰ্টিফিকেট বা পাব হৈছে তেতিয়া ট্ৰাইবেল সংঘই কৈছে ট্ৰাইবেল সংঘই গোটেই নহয় কিছুমানে কৈছে যে মাটিৰ দলিন মাটিৰ ডকুমেণ্ট লয় মাটিৰ ডকুমেণ্ট কি লেখা আছে সুৰ কোচ লেখা আছে অৰ্থাৎ যিখিনি মানুহ কছাৰী মূলৰ মানুহ তেওঁলোকে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত ভাগ লৈছিল শংকৰদেৱৰ বস্নীকৰণত বা বামিনীকৰণত ভাগ লৈছিল এইখিনি মানুহে শৰণীয়া মানুহ এইখিনি কছাৰী মানুহ কোনো সন্দেহ নাই কিন্তু আইন আদালতত ক'ৰ্টত গৈ তেওঁলোকে সেই কথা নকয় গতিকে ইয়াৰ জৰিয়তে মই ভাবোঁ বৃহত্তৰ অসমীয়া সমাজখনক ফাঁকি দিয়া হৈছে শৰণীয়া মানুহখিনিক তেওঁলোকে ধ্বংস কৰাৰ এটা পলিচি লৈছে গতিকে তাত নৱসেনা কিতাপ আছে নৱসেনা একো দোক নাই গতিকে তেওঁলোকে জানে যে নৱসইন্যাক যদি এই ধৰণৰ কষ্ট পচাই দিয়া যায় কমচে কম এইবাৰটো গুচি গ'ল অহা পাঁচ বছৰত কি কৰিব লাগিলে পলিচি কৰিব গতিকে আমি এটা বিশেষ পৰিস্থিতিত ইয়াত আমি এম পি হৈছিলোঁ আৰু যদি সঁচাকৈ মই ৰাজনীতি কৰাৰ ইচ্ছা থাকে আমি বেলেগৰ পৰা জিকি আহিব পাৰোঁ আমাৰ কেপাচিটি আছে মই এইটো নাই বুলি নকওঁ কিন্তু তাৰ কাৰণে আপুনি সেইধৰণেই গোটেই মানে সেইখিনি বনাব লাগিব কিন্তু মই যিহেতু কেৱল এম পি হোৱাৰ মোৰ উদ্দেশ্য নহয় যদি এম পি হোৱাৰেই উদ্দেশ্য থাকিলহেঁতেন তেতিয়াহ'লে মই আৰু বহুতো কিয় কৰিব পাৰিলোহেঁতেন গতিকে যিহেতু আমাৰ কেৱল এম পি হয় কাৰণ এম পি হ'লে তাৰ সীমাবদ্ধতা আছে কিছুমান অকল দিলা মই সাধাৰণ কথা এটা কৈছোঁ আমাৰ ৰমেন ডেকাডা আজি সন্মানীয় তেওঁৰ ৰাজ্যপাল হৈ গ'ল কথাই কথাই এদিন আমি এফ্লাইটত আহি থাকোঁতে ক'লে বোলে এই নহ'ব কৈছে যদি ৰাইজৰ কাম কৰাটো এম পি হয় নহয় বেলেগ এম এল এ মন্ত্ৰী মিনিষ্টাৰ হোৱা কাৰণ এম পি কেৱল এনজয়মেণ্ট বা ঘূৰাই ফিৰাই কিবা কাৰণে সঁচাকৈ প্ৰেক্টিকেলি চাব গ'লে আইনৰ ক্ষেত্ৰত বা ল মেকিঙৰ ক্ষেত্ৰত এম পিৰ এটা ৰ'ল থাকে তেওঁৰ কিছু বক্তব্য থাকে তাৰ বাহিৰে বাকী গ্ৰাউণ্ডত বিশেষ একো নাথাকে গতিকে সেইকাৰণে কি কৰে আমাৰ বিজেপি বা ডাঙৰ পাৰ্টিবিলাকে এম পি পুৰণা এম পি এটাক নতুন এম পি এটাক ৰিপ্লেচ কৰে মানে কি কয় বটল একে হয়তো মদ একে বটলটো বটলাই দিব ইয়াতে বা ড্ৰেছটো চেঞ্জ কৰি দিওঁ মানুহটো একেটা গতিকে এম পিৰ এতিয়া মই ভাবোঁ আমাৰ যিজন এম পি তাতে হৈছে তেওঁ বিশেষ তাত দিল্লীত গৈ পাল্তাব নোৱাৰে তেওঁ আৰু তাত বৰদলৈ কথা ক'ব পৰা পৰিস্থিতি নবহনে ৰাখি থোৱা নাই গম পাইছে নাই গতিকে সেইকাৰণে এতিয়া সেইটো বেছি ডাঙৰ কথা নহয় কিন্তু আহি থকা দিনত আমি সমস্যা সমাধানৰ স্বাৰ্থত ৰাজনীতিক আমি কেনেকৈ ব্যৱহাৰ কৰিম সেইটোহে আমি চাব লগা আছে এইটো আমাৰ শৈনিক কছাৰীসকলক তেওঁলোকৰ পছৰ্য বছৰ সমস্যা সমাধানৰ ক্ষেত্ৰত হওক আমাৰ অনা বড়ো ৰাইজৰ যিখিনি বিশেষকৈ গাঁও গঠন হওক ভূমি অধিকাৰ হওক ভাষাৰ অধিকাৰ হওক চাকৰি বাকৰি সংস্থাপনত তেওঁলোকৰ সময় অধিকাৰ এই গোটেইখিনি আমি কেনেকৈ সহায় কৰিব পাৰোঁ সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব দহ বছৰীয়া এই শাসনকালত মানে আপোনাৰ এম পি চিপত আপুনি নিজৰ সমষ্টিৰ বাবে কি কি কেইটামান কাম কৰকচোন এইখিনি কাম আপুনি কোকৰাঝাৰৰ কাৰণে কৰি ছাৰ প্ৰথম বিষয়খিনি আছিলে যে আমি তাত এটা পৰিস্থিতি সৃষ্টি কৰাৰ ক্ষেত্ৰত আমি সহায় কৰিব লাগে আজি দেখিছে আজি বহুত চেষ্টা হৈছে আকৌ সংগঠন গঢ়াৰ আকৌ সংগঠন বনাৰ কিন্তু ফাইলৰ হৈছে দ্বিতীয়তে মানুহখিনিৰ মাজত সঁচাকৈ এটা আণ্ডাৰষ্টেণ্ডিং আহিছিল যাৰ কাৰণে হয়তো হাগ্ৰামা জেগাত প্ৰমোদবোৰৰ গৈ বহিব পাৰিছে তাতে নহ'লে প্ৰমোদৰ গৈ এনেকুৱা সিম্বা আছিল যে কোকৰাঝাৰত তেওঁ গৈ বহিব আজি কংগ্ৰেছকে বিজেপিকে তেওঁলোকে গৈ তাতে ৰাজনীতি কৰিব পৰিস্থিতি আহিছে আগতে সেই পৰিস্থিতিবিলাক নাছিল আৰু যেতিয়া লাহে লাহে এইবিলাক বিভ্ৰান্তি বা সংঘাতবিলাক দূৰ হৈছে তেতিয়া ক্ষেত্ৰখনত আমাৰ বিভিন্ন এজেঞ্চিবিলাক কাম কৰা সুবিধা পাইছে ডেভেলপমেণ্টৰ কাম হওক হেৰি হওক তেনেকুৱা আগতে কি আছিলে কিবা এটা আমি বেলেগ বেলেগ নেশ্যনেল হাইৱে আমাৰ কেলৈ হোৱা নাছিলে ইমান বছৰ তাত যিমানকেইটা ঠিক এটাৰ আহিছিলে তাতো কাৰোবাক কিডনেপ কৰা হৈছে কাৰোবাৰ পৰা কোটি কোটি টকা নিশ্চয় সেইকাৰণে সিহঁতে গোটেই ৰাস্তাটো বেয়াকৈ বনাই থৈ গৈছে আকৌ নতুনকৈ বনাব লগা হৈছে কিন্তু আমি অহাৰ পিছত সেই পৰিস্থিতি নাই কমচে কম এতিয়া খাল কাটাবিলাক শেষ হৈ গ'ল আৰু আজি তাতে ৰাজনীতি কথাটো আগতে ভবা কথাই নাছিলে যে আমি কৈছোঁ এনেকুৱা এটা পথ পাইছে সকলোৱে যে যিটো ৰাস্তাইদি গ'লে হয়তো সেইটো ৰাজনীতি কৰক বোলে প্ৰতিবাদ কৰক এটা ভাল পৰিৱেশ এটা আহিছে গতিকে নৱসহনাৰ কাৰণে তাতকৈ আৰু বেছি কৰিব লগা মই আছে বুলি নাভাবোঁ কাৰণ তাৰমানে আপুনি বাটটো কাটি দিলে যে আপুনি আমাৰ সেই দুৰ্শ কামাণ্ডাৰগৰাকীয়ে আহি ৰাজনীতিত যোগদান কৰাৰ পাছত এম পি হ'ল তাৰ পাছত পৰিৱেশ পৰিস্থিতিখিনি কাম কাটিল চিজিল হ'ল মসৃণ হ'ল এতিয়া সকলোৱে এটাত সহজে ৰাজনীতি কৰাৰ এটা পৰিৱেশশীল আপুনি সেইটোৱে ক'ব বিচাৰিম নাই নিশ্চিতভাৱে কাৰণ এই কথাটো এইটো কাৰণে মই কেডিট লোৱাৰ কাৰণে কোৱা নাই আৰু অল্ড কেডিট গছটো আমাৰ পিপুল গম পাইছে নাই আমাৰ ৰাইজৰ ওচৰত এইটো কোনোবা কেতিয়াবা আমাৰ প্ৰমোদ বৰ ডাঙৰীয়াও কয় কেতিয়াবা আমাৰ কোনোবা দিছপুৰৰ মন্ত্ৰী এম এল এ যায়ও কয় বোলে আমি আমি এইখিনি ক'লে এইটো ভুল কথা হয় ইয়াত আজি প্ৰগ্ৰেছিভ বড়ো জাতীয়তাবাদী কৰা মানুহখিনিৰো ৰ'ল এটা আছে নহয় নহয় তেওঁলোকৰ বহুত বদনাম হৈছিল বাহিৰত এতিয়া তেওঁ কমচে কম সেই বস্তুটো নোহোৱা হৈছে কাৰণ আপুনি দেখিব যে আমাৰ আদিবাসী বুলি ক'লে বাহিৰৰ গোটেইখিনি ট্ৰাইবেল মানুহ হয় ইয়াত ট্ৰাইবেল নহয় ব্ৰিটিচিত আদিবাসীৰ ওপৰতে চবতকৈ অত্যাচাৰ হৈছে তেওঁলোককে বেছি মানে নিৰ্জাত টকা হৈছে তেওঁলোককো বেছি মৰা হৈছে তেওঁলোকো বেছি খেদা হৈছে তে এই ধৰণে সেই বদনামটোৰ পৰা লাহে লাহে নোহোৱা হৈ গৈছে গতিকে ইণ্ডাইৰেল নৱহেনে বেয়া পালে তেওঁলোকে সেইটোত নিশ্চয় ভাল পাব লাগে আৰু বেলেগ নাই ট্ৰাইবেলসকলৰ অধিকাৰৰ কথাটো আমি বাহিৰত গৈতো ট্ৰাইবেলৰ অধিকাৰৰ কথা কৈছোঁ যে ট্ৰাইবেল হিচাপে তেওঁলোকক যিখিনি সাংবিধানিক অধিকাৰ দিয়া হৈছে সেই অধিকাৰখিনি নিশ্চিতভাৱে তেওঁলোকক মানে দিব লাগিব কাৰণ অসমৰ প্ৰেক্ষাপটত আমি দেখিছে যে অৰুণাচল নাগালেণ্ড মেঘালয় মিজোৰাম পৰা আৰম্ভ গোটেইখিনি অসমলৈ কেলেই আছিলে পাকিস্তানলৈ যোৱা নাছিলে যে তেওঁলোকে নিজৰ জাতি স্ব জনগোষ্ঠীৰ অধিকাৰ সুৰক্ষা গোটেইখিনি বিচাৰিছিল সেইখিনি দিয়াৰ কাৰণে তেওঁলোকে আছিলে আজি যদি তেওঁলোকক সেইখিনিৰ পৰা বঞ্চিত কৰা হয় নিশ্চিতভাৱে তেওঁলোকে আৰু বেলেগ ৰাস্তা ল'ব পাৰে সেইকাৰণে ভাবোঁ মই আমি বৰ্তমান যিটো চিতা অৱস্থা এইটো ভাল ৰাখিব লাগে তাত কালি মই এম পি হওঁ নহয় ডাঙৰ কথা নহয় ব্যক্তিগত এম পি ভাঙা যোৱাৰ পৰা মোৰ একো অসুবিধা নহয় হয়তো মই সময় অলপ পাইছোঁ কিন্তু হয়তো আমাৰ মানুহখিনি আজি মই বেলেগ কথা নকওঁ যোৱা গোটেই অসমততো ঘটনা ঘটি আছে যোৱা বিছ তাৰিখ নেকি আমাৰ চিৰাঙত তেনেকুৱা কাছিঘটৰ এনেকুৱা ঘটনা হৈছে আমাৰ ক্লাছ নাইনত পঢ়ি থকা ছোৱালী দুজনী কোনোবাই লৈ গৈছে তাত পলিচে ৰিকভাৰী কৰিলে ৰেপ কৰা বুলি ওলাইছে ইভেন তেওঁলোকে কোৱা মতে বাহিৰত হয়তো এনেকুৱা ধৰণৰ কিশোৰী বা এনেকুৱা ধৰণৰ বিক্ৰী কৰাৰ এটা পলিচো আছিল আগতেও তেনেকুৱা কোনোবা বড়ো ছোৱালীৰ ওপৰত হৈছিলে তেতিয়াও হয় হেল্লা কৰিলে একো নহ'লে এতিয়াও কৈছে ইভেন আজি যেতিয়া মই কোৱা সময়মতে আজি পৰহি ৰিকভাৰী কৈছে আজিলৈকে মেডিকেলে কৰা নাই বৰঞ্চ অলপ কৌশলগতভাৱে তেওঁলোকক চেষ্টা কৰা হৈছে যে তেওঁলোকৰ মানে ষ্টেটমেণ্টবিলাক চেঞ্জ কৰিব নেকি ইয়াত মানে হয়তো প্ৰশাসন বা কিবা কিবি এনেকুৱা ধৰণৰ হয়তো বহুত তেনেকুৱা ধৰণৰ কিবা থাকিবও পাৰে যাৰ কাৰণে তেওঁলোকে হয়তো এইটো বেছি আগবঢ়াব খোজা নাই কালি হয়তো আমি এম পি থকাৰ লগে লগে আমি ফোন চন কৰি এইখিনি কথা কৈ পাৰিলোঁহেতেন গতিকে মানুহখিনি এইটো অলপ দেখিছে যে নৱসেনাক যি হিচাপে প্ৰতিটো কথাতে য'তেই নহওক যেনেকৈ নহওক বেলেগ নালাগে মই আজি বড়োসকলৰ বিভিন্ন উত্তৰৰ যিসকল আছিলে তেওঁলোকৰ ঘৰ ওচৰ ভঙাৰ ক্ষেত্ৰত মই ফোন কৰি গৈছিলে আমিও প্ৰশাসনক কৈছিলোঁ যে এওঁলোকৰ এটা ভাল ছেটেলমেণ্ট কৰিব লাগে বৰই হওক বৰই হওক যে তেওঁলোকে বি টি চিত আছে যদি ইয়াৰ নাগৰিক হয় ইয়াৰ ভোটাৰ হয় তেওঁলোকক বেলেগ ঠাইত হ'লেও নিকে তেওঁলোকক সংস্থাপন দিব লাগে গতিকে এই গোটেই কথাবিলাকত আমি ভাবোঁ এটা আমাৰ পজিটিভ ৰ'ল আছিলে গতিকে সেইকাৰণে এম পি এজন হাততে পালে সেইখিনি সুবিধা থাকে ৰাইজৰ নহ'লে এই সুবিধাখিনি থাকি যায় এতিয়া আন এটা ঘটনা কথাৰ বিষয় লৈ কওঁ যে যোৱা পোন্ধৰ আগষ্টত যিটো ঘটনা সংঘটিত হ'ল অসমৰ বিভিন্ন প্ৰান্তত বিস্ফোৰক সামগ্ৰী স্থাপন বা উদ্ধাৰ এই গোটেই কথাখিনি আপুনি জানে ৰাইজো যাক গম পাইছে এই গোটেই বিষয়টোৰ এটা বিশ্লেষণ ৰাজনৈতিক যদি বিশ্লেষণ কৰা যায় আছে ষ্ট্ৰেটেজিকেলি যে কি হ'ব পাৰে চাওক এতিয়া বহুত সময় ধৰি পৰেশবাই ডাঙৰীয়াও মনে মনে আছিলে আৰু অসমৰ প্ৰতিজন শুভাকাংক্ষী মানে অসম অসমৰ কাৰণে ভাল পোৱা মানুহৰো এটা আগ্ৰহ আছিল যে পৰেশবা ডাঙৰীয়া এনেকুৱা কাম কৰিব নালাগে যিটোৰ পৰা অসমৰ ক্ষতি হয় এইবাৰ এটা ভাল কথা যে কোনো বোমা বিস্ফোৰণ হোৱা নাই কোনো মানুহৰ ক্ষতি হোৱা নাই কিন্তু সেইটো বেয়া মেছেজ এটা বাহিৰতো যাব পাৰে কাৰণ এতিয়া আমি নিজেই দেখিছোঁ আমাৰ হাজাৰ হাজাৰ লাখ লাখ ল'ৰা ছোৱালী বাহিৰত আছে ইয়াত কোনো ইণ্ডাষ্ট্ৰী নাই ইয়াত কোনো সংস্থাপনৰ ব্যৱস্থা নাই বাহিৰত কেনেকৈ আছে আমি ভালকৈ জানো যে তাৰ পৰা কেতিয়াবা ডেড বডি অনাৰো সুবিধা নহয় গতিকে এইটো এটা নিগেটিভ এটা মেছেজ গৈছে দ্বিতীয়তে চৰকাৰকো মই ভাবোঁ যে এইটো ক্ষেত্ৰত এটা ভাল হেৰি লৈ তেওঁলোকে গোটেই অভাৰ অল অসম বা নৰ্থ ইষ্টৰ পলিচিবিলাক চাব লাগে আজি নাগাৰ লগত তেনেকৈ চিষ্টাৰকৈ বহি থকা হ'ল তেওঁলোকৰ চুক্তি নগ'লে মানে মণিপুৰৰ সেই কণ্ডিশ্যন হৈ আছে দিল্লীত যেতিয়া আমাৰ নাগা বা এনেকুৱাবিলাক গৈছিল মই তেতিয়াও গৈছিলোঁ যে আপোনালোকে ভালকৈ এটা পজিটিভ হেৰিত লওক আমিও যি পাৰোঁ সহায় কৰিম এনেকুৱা ধৰণৰ আমি চেষ্টা কৰিছোঁ যে নৰ্থ ইষ্টৰ কাৰণে কাৰণ নৰ্থ ইষ্টৰ ভয় শংকা ক'ত আছে সকলোৱে জানে যে আজি যেনেকুৱা আমাৰ বাহিৰৰ যিখিনি মই বেলেগ নকওঁ মই যেতিয়া মহাৰাষ্ট্ৰ গৈছিলোঁ গুজৰাটত গৈছিলোঁ অসম কিজানি এখন প্ৰদেশ য'ত কেইবাটাও ৰাষ্ট্ৰীয় ভাষা আছে ইয়াত ইয়াত অসমীয়াৰ পৰা বঙালীৰ পৰা আমাৰ বড়োৰ পৰা বা কাৰ্বিৰ পৰা হিন্দী ইংলিছ চবেই আছে আৰু ক'ৰবাত নহয় ক'ৰবাত চাইনবৰ্ড সকলোৱেতো পাব কিন্তু আপুনি গুজৰাটীবিলাকে হিন্দীক বহুত উৎসাহ যোগায় উৎসৱ মানে হেৰি যোগায় তেওঁলোকে মানে হিন্দী হিন্দুত্বৰ মেইন মানুহ কিন্তু গুজৰাটত এখনো ফলক নাপাব আপুনি য'ত হিন্দীত লেখা থাকে য'ত ইংৰাজী চব মানে গুজৰাটীত লেখা আছে মহাৰাষ্ট্ৰত যাওক আপুনি তাতে চব মাৰাঠীত লেখা আছে মই দুই এটা ফটো উঠাই চাকি হাউজতে কৈছিলে ফটো উঠিছিলোঁ হাৰে চা ইহঁতৰ গুজৰাটৰ মানুহ চাওক যে আমাৰ ইয়াত গৈ হিন্দু হিন্দুত্বৰ কথা কয় হিন্দী হিন্দুত্বৰ কথা কয় কিন্তু অসমত সেইটো আজিও আছে গতিকে বাহিৰৰ যিসকলো তেওঁলোকো সেই চেণ্টিমেণ্টটো বুজি পাব লাগে বুজি পাব লাগে ময়ো ভাবোঁ যে বিহাৰৰ মানুহজন ইয়াত আহি ভাল ইয়াত আতিথ্যটো পাওঁ কিন্তু তেওঁলোকে তেওঁলোকৰ সীমাটো ক্ৰছ কৰিব নালাগে গতিকে এইটো কিন্তু হোৱাটো উচিত আৰু মই অসমৰ মানুহখিনিয়েও কৈছোঁ যে আমি যিহেতু বাহিৰত যাওঁ ঘৰু থাকোঁ আমি সেই বস্তুখিনি চাব লাগে আৰু মই মই এতিয়াও অসমৰ মানুহবিলাক এইটো ক্ষেত্ৰত মই ইমান দোষীয় হ'ব যাব নোখোজোঁ আজি এটা ভাল পৰিস্থিতি আহিছে ইয়াত কোনো মানে কোনোবা বিদেশী বুলি বা হেৰি বুলি নকয় সকলোৱে সকলোকে আঁকোৱালি লৈছে গতিকে এই সময়ত এনেকুৱা পৰিস্থিতি হোৱাটো খুবেই দুৰ্ভাগ্যজনক আৰু সেই চৰকাৰৰ এটা পলিচি থাকিব লাগে যে তেওঁলোকে কিছুমান জেগা ইণ্ডাষ্ট্ৰিয়েলিৰে ঘোষণা কৰিছে কিন্তু তাত সঁচাকৈ আমাৰ স্থানীয় উদ্যোগীবিলাক আছে নাই তেওঁলোকক কি ধৰণে মানে কি কৰিব পাৰি মই যেতিয়া আমাৰ ৱৰ্কশ্বপ আছে চেণ্ট্ৰেল ৱৰ্কশ্বপ আছে হেৰিত কি কয় ৰেলৱেৰ বঙাইগাঁৱত মই তাত যেতিয়া গৈছিলোঁ তাত গৈ দেখিলোঁ সাধাৰণ নোট বলটোবিলাক সিহঁতে বহুত বাহিৰৰ পৰা টেণ্ডাৰ দিলোঁ আহে মই তাৰে মেনেজাৰ আৰু আমাৰ ডি চিক কৈছিলোঁ যে আপোনালোকে লগ লাগি লওক এটা এগ্ৰিমেণ্ট কৰি লওক ইয়াৰ লোকেল ল'ৰাকেইটাৰ নাট বলটোবিলাক বনাব দিয়ক এইখিনি কমচে কম তেওঁলোকে কৰিব পাৰিব গতিকে মই ভাবোঁ এনেকুৱা ধৰণৰ যদি আমাৰ ইণ্ডাচনেল ডিভাৰ্টমেণ্ট লোৱা যায় অঁ পলিচি ল'ব পাৰে আহি চাওক আজি চবত আজি বহুতে কৈছে যে বাংলাদেশৰ পৰিস্থিতি অসমত হ'ব পাৰে নেকি ভাৰত হ'ব পাৰে নিশ্চিতভাৱে য'ত পেৰিছৰ ৰজাক মানে ৰাজকুমাৰীক নলিনী ধলিচাত কৈ দিছে তাত ইণ্ডিয়া কি বেলেগ কথা ইণ্ডিয়াত আজি এনেকুৱা ধৰণে এটা মানে পইচাৰ চাৰ্কুলেশ্যন এনেকুৱা কমি গৈছে যে সাধাৰণ মানুহৰ টকা পইচা নোহোৱা হৈ গৈছে যে যদি আমি অসমৰ নিচিনা স্বাভিমানী মানুহবিলাকৰ মাজত কেৱল হিতাধাৰিকীৰ সৃষ্টি কৰি আমি ভাবোঁ যে আমি ছাক্সেছ হ'লে মিছা কথা যে কিছু মানুহক আপুনি আগুৱাই দিবই লাগিব যে তেওঁলোকক আমি হাতত ধৰি হয়তো উদ্যোগী বনাব লাগিব কাৰণ আমি ইয়াত যিবিলাক সফল উদ্যোগী আছে সি একেদিনাই হোৱা মানুহ নহয় ই ঘাট প্ৰতিঘাত সংঘাত পাই কেনে হৈছে গতিকে আমি নিজৰ চেষ্টা কৰি কিছু ক্ষেত্ৰত যদি আমি কৰাব পাৰোঁ মই যে মই ভাবোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁলোকে দূৰদৰ্শী মানুহ তেওঁলোকে দেখিছে কি হৈছে নহৈছে গতিকে আহি থকা দিনত তেওঁলোকে ভাল ইণ্ডাষ্ট্ৰিয়েল পলিচি লয় কেনে ইয়াৰ মানুহৰ স্বাৰ্থ যাতে আমি অলপ সুৰক্ষিত কৰিব সেইটো কিন্তু চাব লাগে আৰু বাহিৰত দেখিছোঁ আহিব হয় নিশ্চিত অভাৱে গতিকে তেওঁলোকক আমি পতঞ্জলীক মাটি দিয়াতকৈ টাটাক মাটি দিয়াত বেছি আমি অৰ্হেকৈ দিব লাগে গতিকে আমি এনেকুৱা ধৰণৰ বস্তুবিলাক এনেকুৱা কৰিব লাগে আৰু সেই ক্ষেত্ৰত বহুজাৰ পৰা আৰম্ভ কৰি বাকীসকলে এইটো চিন্তা কৰিব লাগে আৰু ময়ে ভাবোঁ যে এতিয়া যথেষ্ট সময় হৈছে ভাৰত চৰকাৰে ভাবি চাব লাগে যে অসমৰ কাৰণে এনেকুৱা ধৰণৰ বৃহত্তৰ মানে পলিচি কিছুমান তেওঁৰ লগত থাকিব লাগে যাত পৰিষ্পৰা চামিল কৰি দিয়ক অসুবিধা একো নাই ঠিক তেনেকৈ নাগাৰ ক্ষেত্ৰতো সমস্যাটো সমাধান কৰিব লাগে বৰ্ডাৰৰ ইছুবিলাক ভালকৈ তাত যদি এটা ভাল পলিচি লোৱা যায় তেতিয়াহ'লে নিশ্চয় সেইবিলাক সমাধান হৈ যাব আপুনি যিমানখিনি দেখিছে সংগঠনৰ আপুনি সেই তেতিয়াত থকাৰ সময়ছোৱাত এতিয়া বাহিৰত ওলাই সাংসদ হোৱাৰ পাছত বা সাংসদ এতিয়া নহয় তথাপিও আপুনি পৰ্যবেক্ষণ কৰি আছে দেখি আছে যে কিটো এটা ছিষ্টেমত কৰিলে পৰেশ বৰা আহিব বা তেওঁ সংস্থাপিত হ'ব বা গোটেই সংঘাতটো মখিমূৰ হ'ব ছাৰ পৰেশ বৰা বা আলফাৰ মেইন কথাটো হৈছে যে অসমৰ মানুহখিনিৰ এটা ৰক্ষা কবচ এটা লাগে বা এইখিনি মানুহ ভৱিষ্যতে আৰ্থ সামাজিক ক্ষেত্ৰত হওক সাংস্কৃতিক ক্ষেত্ৰত হওক তেওঁলোকৰ যিটো স্বকীয়তা এইটো বজাই থাকিব লাগে তাৰ মাজত আপুনি কৰিব লাগিব গতিকে তাৰ মাজত কৰিব পৰা বহুত ৰাস্তা আছে যেনেকৈ জাতীয় অভিৱৰ্তনত এটা এজেণ্ডা বনাই দিছিলে আমাৰ ধৰি লওক অৰবিন্দ আজাৰ গ্ৰুপে সেইটো ফল নকৰিলে আজি তেওঁলোকে কি চুক্তি কৰিলে কাকো নিদুখালে তাৰপিছত বোমা বাহিৰত চবতে ওলাল অনুচয়তা নিজেও কৰি দিলে মোৰ তাতো এটা আছে ঠিক আছে এই ধৰণৰ হাস্যকৰ কথাৰ পৰা বাহিৰত গৈ আমি আকৌ সেইটো সেই মানুহখিনিকে দায়িত্ব দিব লাগে এনেকুৱা ধৰণৰ মানুহখিনিক যে ভৱিষ্যতে অসমৰ কি ধৰণৰ বস্তুবিলাক আমাৰ হাতত থাকিলে যে আমাৰ হাতত ব্যৱসায় অৰ্থনীতি আপোনাৰ ভূমি আপোনাৰ স্বাভিমান আপোনাৰ সংস্কৃতি ৰক্ষা হ'ব বা অসমৰ নিচিনা হয়তো টাটা বিলা কোনোবাদিনা ওলাব এনেকুৱা ধৰণৰ এটা পলিচি মই ভাবোঁ বনালে নিশ্চিতভাৱে পৰিযোগা নহয় গোটেই মানুহখিনি এটা কনভিনচ হ'ব আৰু তেতিয়া তেওঁলোকে এটা ৰ'ল ল'লে হ'ল তাতে বিশেষ একো অসুবিধা নাই কাৰণ এতিয়াতো অকল অসম নহয় বাহিৰত ক'ত মানে যুদ্ধৰ পৰিস্থিতি এইটো নাই আজি দুই এটা ডেকা ল'ৰা গৈছে যদি দুইদিন পিছত তেওঁলোকৰ মহ ভংগ তেওঁলোকে আকৌ গুচি আহিব ইয়াৰ স্থায়িত্ব বেছিদিন নহয় সেইকাৰণে আমি অভাৰঅল গোটেই কথাখিনি পজিটিভলি চাব লাগে আৰু সঁচাকৈ যদি তেওঁলোকে নহয় তেতিয়াহ'লে কিছুমানৰ দায়িত্ব দিয়ক দায়িত্ব দি মাজত এটা এজেণ্ডা বনাব দিয়ক কাৰণ স্বাধীনতাৰ ক্ষেত্ৰত বা এইবিলাক ক্ষেত্ৰত তাত বিকল্প কি হ'ব পাৰে কাৰণ স্বাধীন আজি অসমে বেলেগ হৈ থাকি ইয়াত থাকিব পাৰে সেই পৰিস্থিতি এতিয়া নাই ইয়াৰ বিকল্প কি হ'ব পাৰে বিকল্প হয়তো আলোচনা হ'ব লাগে ৰাজনীতি আপোনাৰ পেচাও নহয় নিচাও নহয় আপুনি নিজে কৈছে আগৰ এই স্কুলীয়া দিন কলেজীয়া দিন তাৰপাছত জংঘললৈকে যোৱা এই কথাখিনি অলপ কওকচোন বাৰু চাওক প্ৰথম আমি অসম চুক্তিৰ পিছত এটা বিশেষ পৰিস্থিতি হৈছিল তাৰপিছত আমাৰ প্ৰাগদাসৰ নিচিনা কিছুমান প্ৰগতিবাদী লোক ইয়াত হেৰি হৈছিলে তেওঁলোকৰ বিভিন্ন ধৰ কিছু বৈজ্ঞানিক বিচাৰ বিশ্লেষণ বা এনেকুৱা এটা বিপ্লৱ পৰিস্থিতি অসমত হৈছিল নহয় নহয় সেই সময়ত নৱ হয়নে নহয় মেক্সিমাম যিসকলে অকল সমাজৰ প্ৰতি দায়বদ্ধ থকা মানুহ আছিল পঢ়া পাতি গৈছিল তেওঁলোকে ভাবিছিল যে আমিও নিশ্চয় আলফাত গৈ বা এনেকুৱা এটা কিবা কৰিম আলফা স্বাধীনতাটো বেলেগ কথা গতিকে সেই পৰিস্থিতি আছিল আমাৰ সাধাৰণ জীৱন আছিল স্কুলত যে আমি সাধাৰণ ল'ৰা ছোৱালী ডাঙৰ হৈছিলোঁ মাটি পানী খেলি মেলি এইধৰণে আমি ডাঙৰ হৈছিলোঁ গতিকে আজিও আমাৰ সেই নিৰ্ভেজাল মনটো বা নিৰ্ভেজা আজিও আছে আমি আজি এই ধৰণৰ যিখন মানে বহিবিশ্ব বা বস্তুবাদী যিটো হেৰি তাত আমি আজিও তেনেকুৱা হৈ যোৱা নাই আজিও আমি আজি আমাৰ আকৌ এই আলফাৰ এইখিনি শেষ হোৱাৰ পাছত বহু কৰ্মীয়ে কৈছে যে আমি আকৌ সমাজ সেৱাটো আৰম্ভ কৰিব লাগে আমি সকলোৱে কৈছে আহক এবাৰ পৰিয়াল লগালগি হয় আমি ৰাইজৰ কাৰণে কি কৰিব পাৰোঁ বা বিশেষ পৰিস্থিতি আমি কি দায়িত্ব ল'ব পাৰোঁ এইখিনি ঠিক কৰিব লাগে গতিকে মই সমাজৰ প্ৰতি যিটো দায়বদ্ধতা আজিও আছে আমাৰ মই ব্যক্তিগত মই নিজক লৈ ইমান হেৰিও নহয় গতিকে সমাজত যিহেতু সমাজৰ কাৰণে বা দেশৰ কাৰণে আমি নিজক উৎসাহ এতিয়াতো আৰু এই পঁচপন্ন বছৰ বয়সত আমি আৰু বেলেগকৈ কিবা আমি চিন্তা কৰিব লাগে বিষয়ে একো নাই বুলি ভাবোঁ সেইকাৰণে আমাৰ চিন্তাধাৰাটো আজিও বদলা নাই ভৱিষ্যতো নবদলে আৰু হয় সঁচাকৈ আজিও আমি যদিও পোৱানি হেৰি মানুহ নতুনৰ কিছু আমি ল'ব লগা হৈছে নহয় নহয় কাৰণ আধুনিকতাক আপুনি হেৰি কৰিব নোৱাৰে গতিকে ইণ্টাৰনেটৰ পৰা আৰম্ভ কৰি এই বস্তুবিলাক আপুনি সুবিধা ল'ব কিন্তু সেইবুলি আপুনি বাহিৰৰ আপোনাৰ অতীত আপোনাৰ সেইবিলাক পাহৰি গ'লে নহ'ব গতিকে আমি আজিও হয়তো একেবাৰে মডাৰ্ণ হৈ যাব পৰা নাই কিন্তু এনেকুৱা নহয় যে আমি একেবাৰে আগৰ পুৰণি সেই মানুহটো হৈ আছোঁ আৰু আমাৰ জীৱনটো একদম সহজ হ'ল আগৰ যেনেকৈ আজিও তেনেকৈ আৰু মই ভাবোঁ হৈছিলোঁ তেনেকৈ থাকিব জংঘলত লুকাই ফুৰা সেই আত্মগোপনকাৰী জীৱনটো কটাই কেইটামান দুটামান ঘটনা কওকচোন যে আপোনাৰ ইয়াতে থাকিল এই বৃহত্তৰ অঞ্চলচোৱাত ভূটান সীমান্তৱৰ্তী অঞ্চল চোৱাত গুৱাহাটীলৈ গৈ অহা যোৱা কিন্তু কোনোদিন আপুনি মানে আৰক্ষী প্ৰশাসন বা নিৰাপত্তা বাহিনী হাতত ধৰা নপৰিল টিপছটো কি আছিল যে তাৰমানে চাওক চিকিউৰিটি কিছুমান প্ৰিন্সিপল থাকে তাৰ ভিতৰত কেম'ফেলেচ কাউঞ্চিলমেণ্ট বুলি কয় কেম'ফিলেছ মানে আপুনি পৰিস্থিতিৰ লগত কেনেকৈ আপুনি মিলি চলিব পাৰিব মই কৈছিলোঁ মই যেতিয়া গাঁওবিলাকত আছিলোঁ ইহঁতে কিছু ইনফৰ্মেশ্যন পাইছিল তেওঁলোকে জানে যে হীৰাহনা কোৱা পথাৰত বস্তি তেনেকুৱা ঘূৰি ঘূৰে তেওঁলোকে পথাৰত বস্তি ঘূৰি ফুৰে সেইকেইদিন কিন্তু আমি ৰাস্তা ৰাস্তাই ঘূৰিছিলোঁ আৰু যিকেইদিন তেওঁলোকে ৰাস্তাই ৰাস্তাই ঘূৰিছে আমি কিন্তু পথাৰ পথাৰ ঘূৰিছিলোঁ মই সাধাৰণ কথা এদিন আমাৰ এজন খেতিয়কে আমাৰ মানে তেওঁ শ্লিপিং চেলৰ আছিলে তেওঁলোকক আমি ট্ৰেইনিং দি থৈছিলোঁ তেওঁলোকে বিশেষকৈ চিকিউৰিটি তাৰপিছত এই ধৰণৰ ইনফৰ্মেশ্যন এইবিলাক কাম কৰে তেওঁক এদিন মোক ক'লে ছাৰ আপোনাৰ বস্তু এটা ই থৈ আছে বোলো কি বস্তু চাওঁ এই যে আপোনাৰ মহৰ নাকামৰাৰ কাৰণে সেই মলমটো থাকে কি মলম কৰে এইটো মহ সেইটোত তেওঁক কোঠিয়া তলিত মানে থৈছিল তাৰপিছত মই এইটো দেখিলোঁ মইতো মইতো কোনো নোৱাৰি মই এটা একো কোৱা নাই কিন্তু মই গম পাই গ'লোঁ যে ইহঁতে আচলতে এতিয়া বস্তিত আৰম্ভ কৰিছে তেতিয়াৰ পৰা আমি বস্তি ঘৰ বাদ দিলোঁ আমি ৰাস্তা দি ঘূৰিলোঁ সেইকাৰণে কৈছোঁ চিকিউৰিটি প্ৰিন্সিপালক লৈছিলে কনচিলমেণ্টটো আছিলে আকৌ আমাৰ কিছুমান স্বভাৱ নাছিল আজি আপুনি চাওক আমাৰ বহুত ল'ৰা ছোৱালী মৰাৰ কাৰণটো আছিল যে তেওঁলোকে কেঅফলেছ কনচিলমেণ্টটো নাজানে হঠাৎ বাহিৰত ওলাই দিয়ে হঠাৎ মুভমেণ্টটো কৰে মই বেলেগ নকওঁ আমি দৃষ্টি ৰাজখোৱা যেতিয়া গোৱালপাৰাত আছিলে তিনি চাৰিবাৰ এনকাউণ্টাৰ হৈছে আমি একেলগে তিনি মাহ আছিলোঁ কিন্তু মই থকা জেগাত মই তাৰপৰা খুব বেছি পঞ্চাছ মিটাৰ দূৰ আছিলোঁ আমাৰ তাত কিন্তু এবাৰ নহ'ল কথা তেনেকুৱা যে আমি সেইধৰণৰ চিকিউৰিটি প্ৰিন্সিপেলখিনি আমি ফ'ল' কৰিছিলোঁ বা আজি ৱাকিটিকত কথা পাতে ফোনত কথা পাতে এইবিলাকৰ যি ধৰণৰ আপুনি ক'ত হেৰি ইউজ কৰিবলৈ সেইটো কৰিব লাগিব মই এদিন কথা পাতি থাকোঁতে এজনে লগে লগে ধুমকি দিছে বোলে অপ বাহৰা যাওঁ মই তেতিয়া মই তেওঁ উল্টাই ধুমকিছে বোলে চালা কোন কুট তাত দেখি ল'ম তক কৈছোঁ আৰু যদি এইবাৰ ইয়াত আহা তোৰ দিগদাৰ আছে তাৰপিছত সেইটো মাতা নাই তেওঁলোকে শুনি থাকে এই কথাবিলাক তেওঁ সেইটো অসহ্য হ'ল তেওঁ আমাক মাতি দিলে আমিও যেন তেওঁলোকে শুনি থাকে সেইকাৰণে আমি এবাৰ মই এনেকুৱা কথাতে মই কৈ দিলোঁ যে মই দিল্লীত গৈ আছোঁ লগে লগে তিনি চাৰিদিন পিছত দিল্লীত যিমান আমাৰ হোষ্টেলবিলাক আছিলে অসমীয়া ল'ৰা ছোৱালী থকা তাত মানে চাৰ্জ কৰিছে তেওঁলোকে তেওঁলোকে ভাবিলে সেইদিনা দিল্লীত গুচি গ'ল গতিকে আমি সেইকাৰণে ইয়াত থাকিলে তাত থাকোঁ তাত থাকিলে তাত এনেকুৱা ধৰণৰ যিবিলাক পলিচি ল'ব লাগে সেইবিলাক আমি লৈছিলোঁ আৰু সঁচাকৈ গেৰিলা যিবিলাক কৌশল আমি কিছু আয়ত্ব কৰিছিলোঁ নকৰা নহয় সেইকাৰণে আমি প্ৰেক্টিচ কৰিছিলোঁ আমাৰ ক'ত ক'ত ভুল আছিল সেইবিলাক চাইছিলোঁ এইধৰণে আমি গোটেই আমাৰ মানে আমাৰ কৰ্মীবিলাকৰ এটাই আশ্বোচ থাকি গ'ল যে আলফাৰ সংগ্ৰামখন বা এই যিবিলাক ৰিভল সংগ্ৰাম ছাকচেছ হ'বলৈ এটা বৃহত্ত এলায়েন্স এটা লাগে যদিও আমাৰ আলফাৰ গোটেই মানুহখিনি কাচিন গ'ল ক'ৰবাত গ'ল নাগালেণ্ড গ'ল কিন্তু এটা ভাল এলায়েঞ্চ এটা কিন্তু নহ'ল কাৰো লগত নহ'ল কাৰো লগত নহ'ল মই লাষ্ট টাইমত যি ভূটানৰ পিছত চেষ্টা কৰিছিলোঁ কিন্তু তেতিয়া দেখিলোঁ যে মই অকলে যুঁজি একো লাভ নাই তাৰপিছত বাদ দিলোঁ নহ'লে আমি হয়তো গোটেই অসম বা বাহিৰৰখিনিও আমি কৰিলোহেঁতেন মাওবাদী মানুহবিলাক মাওবাদী মানুহবিলাক তেওঁলোকে আহিছিলে আৰু যদি মা মাউশৰ লগত আমাৰ এলাইন্স হ'লহেঁতেন তেতিয়া ইণ্ডিয়া চেহেৰা বদলি গ'লহেঁতেন কাৰণ আমি যদি ছত্তিশগড় মধ্যপ্ৰদেশবিলাক গৈ পালোহেঁতেন কাৰণ আমাৰ জংঘলৰ অভিজ্ঞতা আছিল আৰবানত আছিল তেওঁলোকে কেৱল জংঘলত তেওঁলোকৰ আৰবানত আছিলে গতিকে সেই পইচা অলপ বেলেগ হ'লহেঁতেন কিন্তু হয়তো এটা ভাল হেৰিয়া আছিল যাৰ কাৰণে আমি চিজফায়াৰ হ'ল সংঘাত সেইটো কাৰণে নহ'ল চাগৈ হয় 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 বাকী এনেই আপুনি এটা ঘৰত বা এটা সৰু এটা অঞ্চলত কিমান দিনমান একে ঘৰৰ পৰা নোলোৱা নেমেলাকৈ থাকি পাইছা আচলতে মোৰ মুভমেণ্টটো তেনেকুৱা নাছিল মই মোটামুটি কেৱল দিনটোৰ কাৰণে বা ৰাতিটোৰ কাৰণে ৰাতিটো আমি প্ৰায় ঘৰত নাছিলোৱেই দিনটোৰ কাৰণে সোমাই থাকোঁ বা কেতিয়াবা হয়তো পইচি চাই দিনতো আমি ওলাই যাব লগা হয় আৰু তাৰ কাৰণে আমাৰ ৰেডি আছিলে ৰাস্তাৰে গ'লে গাড়ী আছিলে বা চাইকেল আছিলে পথাৰে গ'লে আমি খোজকাঢ়ি গৈছিলোঁ বা আমি সেই হিচাপে আমাৰ সেই সময়খিনিত মানুহবিলাক বহুত শ্লিপিং ছোৱাদৰ মানুহ আছিলে তেওঁলোকৰ পৰা খবৰবিলাক আমি প্ৰতিটো মুহূৰ্তত পাইছিলোঁ মুভমেণ্টবিলাক তেতিয়া টেলিফোনৰ কোনো কথা নাই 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 আমাৰ তেতিয়া এই এৰিয়া ডমিনেশ্যন থাকে যে ধৰি লওক মই এই এই অঞ্চলত গৈছোঁ এই গাঁওখনৰ চাৰিওফালৰ গাঁওকেইখনৰ ক'ত ক'ত কি হ'ব পাৰে কোন এনিমি আছে কোন পলিটিকেল মানে আমাৰ হেৰি আছে সেইবিলাক গোটেইবিলাক আমাৰ এলাইন্সত আছিল গতিকে আমি এৰিয়া ড'মিনেশ্যনটো এটা এৰিয়াত যোৱাৰ লগে লগে যেতিয়া আমি গল্প গৈছিলোঁ প্ৰায় দুহেজাৰ এমত তাত তেতিয়া খুব মানে চিক্ৰেট কিলিঙৰ এইবিলাক হৈ আছিলে আমি এটা এৰিয়া গৈ একেলগে ঘেৰাও কৰি একেদিনাই আমি তাত চাৰেণ্ডাৰ কৰা ল'ৰাবিলাক আছিল ওঠৰজনমান আছিল গোটেইখিনি আমি ধৰি আনিলোঁ আনি মেলি বুজাই মেলি তেওঁলোকক এৰি দিলোঁ গতিকে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে তেতিয়া প্ৰশাসনৰ কাম নকৰা হৈ গ'ল বা ব্যক্তিগত আমাৰ অলপ ভালো আছিলে বা আমি তেনেকুৱা কোনো ব্যক্তিগত শত্ৰুতা নাছিলে সেইকাৰণে কিছু ক্ষেত্ৰত আমাৰ কাৰণে এডভান্টেজ আছিল বা সেই চেল্টাৰবিলাকত কোন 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 পইণ্টত এনিমেল হেৰি হ'ব পাৰে এই ধৰণৰ বস্তুখিনি আছিল বা তাত ধৰি লওক কিছুমান ছদ্মবিশী হেৰিবিলাক আহে সেইবিলাক কেনেকৈ আমি টেকেল কৰিব লাগে এইবিলাক আছিল গতিকে চিকিউৰিটি প্ৰিন্সিপেল আমি ফ'ল' কৰিছিলোঁ যাৰ কাৰণে হয়তো আমাৰ সেইটো নোহোৱা হৈছিল কিন্তু আমাতকৈ বাকীবিলাকৰ তেওঁলোকৰ বেছি আছিলে তেওঁলোকে ভুল কৰিছিল তাৰ কাৰণে প্ৰশাসনে গম পাইছিলে আপোনাৰ বডিগাৰ্ড বহুকেইগৰাকী বা সতীৰ্থ বহু কেইগৰাকী নিহত হ'ল চাওক এই ক্ষেত্ৰত মই কৈছোঁ নহয় যে কিছুমান ল'ৰা কিছুমান ভুল কৰি পেলায় যাৰ কাৰণে টেপত পৰি যায় আৰু জেলত থাকোঁতে ক'ৰবাত থাকোঁতে প্ৰশাসনৰ মানুহবিলাকে তেওঁলোকক ইনফ্লুৱেঞ্চ কৰিব চায় এনেকুৱা কিছু দুই চাৰি কৰিছিলোঁ আজিও দুই চাৰি বাচি আছে কপাল ভাল হয়তো তেতিয়া আমি এইবিলাক গম পাইছিলোঁ আমি বাচিছিলোঁ আৰু সঁচাকৈ তেতিয়া পৰিস্থিতি ইমান বিষম পৰিস্থিতি এটা আছিল আনকি আমাৰ শ্বহীদ হোৱা এজনক আমি ঘৰত খবৰটো দিব পৰা নাছিলোঁ এনেকুৱা অৱস্থা আছিল গতিকে সেই পৰিস্থিতিত বাচি থকাটো ধেমালি নহয় মই সেইকাৰণে কৈছোঁ যে আমাৰ লাইফটো এতিয়া বনাচৰ নিচিনা আচলতে আমিতো কৰিছোঁ কেতিয়াবা হয় নে নহয় অঁ আমিতো বাচি থকাটো এটা মানে হেৰি কাৰণে বাচি আছিলোঁ ৰাইজৰ আশীৰ্বাদ আছিল কাৰণে সেইটো মানে একেবাৰে অসম্ভৱ কাৰণ হিৰাখনে সেই লেভেলত মানুহ দুই চাৰিটাহে বাচি আছে কোনোবাই বাহিৰত গৈ বিদেশত আছিল সেইকেইটা বাচিছে বেলেগ কথা ফিল্ডবিলাকতো প্ৰায় শেষে হৈ গৈছে এনকাউণ্টাৰ কিমানজন মানুহৰ সন্মুখীন হৈছে মোটামুটিটো কমচে কম আঠ দহটা মানত আমি মৰিব লগা মানুহ আমি বাচিছোঁ তেনেকুৱা হৈছিলে পুৰা তাৰ লগত যাওঁ কি কি নাই এবাৰ আমি এটা এটাকৰ কাৰণে গৈছিলোঁ মই কথা পাতি আছিলোঁ একদম মই গুলি মাৰিছিলোঁ অঁ গাঁৱত নহয় আমি কেম্প এটা হেৰি এটা কোৱাৰ কাৰণে আছিলোঁ মই গুলি মাৰি আছোঁ তেওঁ মোৰ লগতো সুধি আছিলোঁ বোলে লাগিছেনে লাগিছেনে এনেকৈ তেওঁ দুই এটাকৈ আছে তাৰপিছত বা নকোৱা হৈ থাকিলে তাৰপিছত মই ঘূৰি চালোঁ হেৰি যেনেকৈ আছে তেনেকৈ আছে মূৰটো অলপ হালি গৈছে তাৰপিছত মই ধৰি কলাপ পেলাই দিলোঁ দেখিলোঁ তাৰমানে একদম গুলি লাগি ইফাল সিফাল গুচি গৈছে তে মোৰ প্ৰায় আধা ফুট দৌৰোঁ মানে লগালগি হৈ আছোঁ আমি তাৰপিছত মই ভাবিলোঁ চালা গুলিটোতো মোৰ লগত মোৰ তাতো লাগিলহেতেন তেনেকুৱা বহুত হৈছে আকৌ এবাৰ এনেকুৱা হৈছিলে যে আমি এটা ঘৰত আছিলোঁ আৰ্মি অহা বুলি গম পাই মই জাপ মাৰি দিলোঁ মই জাপ মাৰোঁতে গুলি মাৰিলে কিন্তু মোৰ লগতে আৰু এজনে জাঁপ মাৰিছিলে তাতে গুলি লাগিলে মই বাচি গ'লোঁ এই ধৰণৰ ঘটনাবিলাক আৰু দৃষ্টি আচোৱা লগতো আপুনি বহুত দিন আছিল কোন কোন দৃষ্টি আ দৃষ্টি মানে দৃষ্টিৰ লগত মই বহুত বেছি নহ'লেও আছিলোঁ মোটামুটি মাজে মধ্যে কেম্পত পাইছিলোঁ বা গোৱালপাৰাত থাকোঁতে বা নলবৈত থাকোঁতে এনেকুৱা ধৰণে আকৌ গৈ কিনে মই বাংলাদেশত লগ পাইছিলোঁ তেওঁলোকৰ যিহেতু তেওঁলোকে আৰ্মি হেৰিত আছিলে গতিকে আমাৰ লগত ডিফেন্স তথাপিতো কিছু কিছু কাৰণ আমি লগ পাইছিলোঁ এবাৰ বাংলাদেশতো গৈছিল কিন্তু কোনোবা এটা কেম্পত গৈছিল কেম্পত আপুনি আপোনাকো সোমাব নিদিল বুলি কৈছে সেইটো কেনেধৰণৰ আছিলে তাৰমানে ইহঁতৰ ধৰি লওক ডিষ্টিহঁতৰ লাষ্ট পৰ্যায়ত তেওঁলোকে ইনিং বা বিহু বুলি আমাৰ ভূটানত বনাইছিলে তাত মেক্সিমামৰ এণ্ট্ৰি নাছিলে অলপ মৰটো আছিলে কাৰণ তেতিয়া ৰাজুবা কামাণ্ডাৰ আছিল আৰু ৰাজুবা ডাঙৰে ধৰি লওক আমি ডিষ্ট্ৰিক্ট লেভেলৰ পৰা যেতিয়া একেলগে আছিলোঁ আৰু তাত কৰ্মীবিলাক আমি ভাল ভাল যিবিলাক কেডাৰ আছিলে আমি তাত পঠাইছিলোঁ সেই হিচাপে মোৰ এণ্ট্ৰিটো অলপ আছিল নহয় নহয় কিন্তু চবৰ এণ্ট্ৰি নাছিলে আৰু কিছুমান ক্ষেত্ৰত মই আৰ্মিত তেওঁলোকৰ যিবিলাক হেৰি মই এইবিলাক হেৰিও নকৰোঁ দেই তেওঁলোকে তেওঁলোকক কৈছে আৰু তাত বেছি আমি পলিটিকেল লাইনৰ মানুহ হিচাপে আৰু চিভিল লাইনৰ মানুহ হিচাপে আমি তাত বেছি এণ্ট্ৰি নকৰোঁ এইবিলাক সেই জীৱন আৰু এই জীৱন চাওক জীৱনৰ মাদকতাটো আপুনি চাওক যে জানে যে আমি অলপ মানে কি কয় হেৰি মানুহ আমি নিজৰ লগত বেছি মগ্ন হৈ থাকি ভাল পাওঁ বা মানে কি বুলি কয় এইটো এই ধৰণৰ মানুহ গতিকে সেই ক্ষেত্ৰত আমি যেতিয়া কেম্পটো আছিলোঁ আমি ধুনীয়াকৈ গোটেই পৰিস্থিতি বনাই লৈছিলোঁ এটা ডিচিপ্লিন আছিলে এক্সাৰচাইজ সময় এক্সাৰচাইজ পঢ়া লেখাৰ সময়ত পঢ়াৰ সময়ত কাম কৰা সময়ত কাম কৰা এনেকুৱা ধৰণে এটা ধুনীয়া এটা হেৰি চলিছিলে তাত কোনো বেমেজালিবা নাছিলে বা যেতিয়া আমি বহি মেলি একেলগে গল্প চল্প কৰিছিলোঁ এতিয়া ধুনীয়াকৈ এনজয় কৰিছিলোঁ কাৰণ প্ৰাকৃতিক সেই পৰিৱেশত ভূটানৰ বা বিশেষকৈ আমি ভূটানটো পাইছিলোঁ সেই নদীৰ মাজত নদীৰ পাৰ সেইবিলাক সঁচাকৈ যিসকল কবি তেওঁলোকে হয়তো ইয়াৰ হেৰি কৰিব আমিতো এইটো নোৱাৰিম সেই পৰিৱেশটো সম্পূৰ্ণ বেলেগ আৰু আজিৰ এই জটিল আৰু এই যান্ত্ৰিক বা এই ধৰণৰ সমস্যাৰ মাজত সেইটো সম্পূৰ্ণ বেলেগ ইয়াৰ আৰু তাৰ এইটো বেলেগ কথাটো হ'ল মোৰ ব্যক্তিগতভাৱে মোৰ সেই ফ্লেক্সিবিলিটিখিনি আছে আমি গোটেই পৰিস্থিতি আমি এডজাষ্ট হ'ব পাৰোঁ আৰু সেই পৰিস্থিতি কিন্তু আমাৰ বহুতে আজি হেৰুওৱা সেইটো এটা কাৰণ আছিল তেওঁলোকে জংঘলত থকা থাকি কিনে আৰবানত থকাটো তেওঁলোকে নাজানিছিল আৰবানত থকা হেৰিখিনি তেওঁলোকে জংঘলত কৰিব লাগিছিলে যাৰ কাৰণে সহজতে এক্সপ'জ হৈ যায় কেউফ্লেক খুন্দছিল মানে তেওঁলোকে ফল' কৰা নাই তাৰ কাৰণে তেওঁলোকে ফটা মৰা গৈছিলে বাহিৰ হৈছিলে এতিয়া বৰ ক্ষেত্ৰত এইটো নাছিলে আপুনি যদি কয় যে মই এটা ঘৰত ইয়াত যদি সোমাই থৈ কৈ বোলে ইয়াত আপুনি এক বছৰত থাকে মই একবছৰ থাকিব অসুবিধা একো নাই নহয় বোলে তাৰ পৰিৱলি ঘূৰি ফুৰে মইতো একবছৰ ঘূৰিব একো নাই গতিকে আমি মই এই দহ বছৰতে আমি ভাৰতবৰ্ষৰ এখন প্ৰদেশ নাই প্ৰায় ঘূৰা নাই চবতে ঘূৰিছোঁ আৰু অকল ঘূৰা নহয় আপুনি আজি বাছটাৰৰ কথা শুনি বাছটাৰ অপাৰেচন চলি আছে মই দিল্লীৰ পৰা গৈছোঁ ফ্লাইটত পাঁচটাত লেন হৈছে চাৰে তিনিটাত লেণ্ড হৈছে চাৰে চাৰিটাত চাৰি ঘণ্টা যে আমি কিমান আঠটা আঠটামানত মই জগদলপুৰ পাইছোঁ তাৰপৰা আকৌ গাড়ীৰে গৈছোঁ য'ত মানে পি এছ অ' চিনি নাপায় বেলেগ গাড়ী নিব নোৱাৰে আপুনি চিকুটি গাড়ী তাতে মানে ধৰ্ণা চলি আছে চাৰে বাৰটাত গৈ পাইছোঁ সেই বাছটাৰৰ ভিতৰত ৰাতি ৰাতি আকৌ তাতে মিটিং কৰি আঢ়ৈটা বজাত মই ওলাই আহিছোঁ তাৰপৰা ওলাই আহি সাতটাত এয়াৰপৰ্ট পাইছোঁ আঠটাত মই দিল্লী গুচি আহিছোঁ গতিকে মোৰ যিটো জাৰ্ণি বা যিটো হেৰি এইটো বেলেগৰ নিচিনা নহয় সম্পূৰ্ণ পৃথক ৰাতিপুৱা ছয়টা ওলাই গৈছোঁ পুনে লেণ্ড কৰিছোঁ চাৰে বাৰটা পুনেৰ পৰা গুচি আহিছোঁ ৰাতিপুৱা ছয়টাতে ওলাই গৈছোঁ ভূপাল পাইছোঁ ভূপাল আৰু মিটিং চিটিং কৰি মই আকৌ চাৰে আঠটা নটা বা এটা বজাত দিল্লী আহি পাইছোঁ ঠিক তেনে কাশ্মীৰত কোনো নেতা গৈ কিনে কোনোদিন নাথাকে মই চাৰিদিন গৈ একদম পূৰা গোটেই মানে হেৰিবিলাক ঘূৰি আহিছোঁ কাশ্মীৰৰ পৰা আৰম্ভ কৰি ঠিক তেনেকৈ উৰিষ্যাৰ ঝাৰখণ্ড ক'ত বাকী এটা নাই মহাৰাষ্ট্ৰ আমি গৈছোঁ মহাৰাষ্ট্ৰে ভাৰতৰ আটাইকেইখন প্ৰদেশ ঘূৰিল হয় তাৰ তুলনাত অসমৰ অসমীয়া মানুহখিনিৰ কথাখিনি অলপ কওকচোন আচ্ছা অসমৰ মানুহ ক্ষেত্ৰত মই ভাবোঁ আতিথ্য ক্ষেত্ৰত অসমৰ মানুহ কোনো হেৰি নাই আৰু আজি যে অসমৰ এই পৰিস্থিতি হৈছে এই যে ঘটনা ঘটনা যে মানুহবিলাক যে সজাগ হ'লহেঁতেন নিজৰ চাৰিওফালে কি ঘটি আছে কি নাচি ভৱিষ্যতে কি হ'ব পাৰে তেতিয়া তেওঁলোকে সাৱধান হ'লে এইবিলাক নহ'লেহেঁতেন আৰু সকলোৱে ছাৰ্ভাইভেল কথা ভাবে আজি গোটেই যুদ্ধ বিগৰ পৰা আৰম্ভ কৰি মানুহে এটা জন্তু যিটো মানে সকলো তেওঁলোকে কিছু হেৰি আছে বেলেগ জন্তুৰ নিচিনা নহয় গতিকে তেওঁলোকে আজি ছাৰ্ভাইভেলৰ ক্ষেত্ৰত ইজৰাইলৰ পৰা আৰম্ভ কৰি সকলোৱে এইটো চিন্তা কৰে গতিকে সেইকাৰণে অসমীয়া জাতি হৈছে অসমৰ মানুহখিনি যদি সেইটো বস্তুখিনিত এটা হেৰি নহয় তেওঁলোকে স্থায়ী শত্ৰু মিত্ৰ কোন বা কাক কেনেকৈ যাবি কিছুমান আলহী আছে তেওঁক যদি আপুনি ঘৰৰ ৰূম বেডৰুমলৈকে লৈ যায় কালি তেওঁলোকে খোৱা বহনে থাকিব চাব সেইটো আপুনি জানিব লাগিব আৰু মই ভাবোঁ এতিয়াও পৰিস্থিতি একেবাৰে হাতৰ পৰা বাহিৰ হৈ যোৱা নাই কিন্তু কিছুমান কথাত লাগি কিন্তু আমি লাভ নাই যে আজি আমি কেৱল অসমৰ কথাটো ভাবিলে ন গ্ল'বেলৰ কথাটো ভাবিব লাগিব ইয়াৰ পৰা গৈ বাহিৰত আমি কেনেকৈ ভাল এটা পজিশ্যন ল'ব সেইটো আমি চাব লাগিব আৰু ইয়াত থকা মানুহখিনিক আমি ভাল উন্নত জীৱন যাপন কেনেকৈ সেইটোও আমি ঠিক কৰিব লাগিব আমি বেছি নেতাৰ পিছত দৌৰিও অলপ নাই কিন্তু একেবাৰে নেতা নহ'লেও নহ'ব মাজে মাজে যাব লাগিব হাঁ আৰু দেখিছে আপুনি বাৰ্গেনিং এতিয়া চাওক এটা কথা আলোচনা হৈছিলে মই মাজতে যে আজি বিহাৰ বা অন্ধ্ৰপ্ৰদেশৰ কথাটো তেওঁলোকে কি ধুনীয়াকৈ বাৰ্গেনিং কৰিলে আজি অসমৰ নিজৰ আজি বিজেপিৰ এঘটা এম এল এম পি আছে যদি কালি বিজেপি নহয় যদি কোনোবা আঞ্চলিক দল হ'লহেঁতেন বেছি বাৰ্গেনিং কৰিব পাৰিলেহেঁতেন এই দায়িত্ব এই মানে হেৰিখিনি প্ৰফুল্ল মহন্ত স্বাভাৱিক পাইছিল মোটামুটি সেই সময়ত সুবিধাটো তেতিয়া তেওঁলোকে ল'ব পাৰিব লাগিছিল আৰু আমি আঞ্চলিকাদী দল ঘড়িকেনে আমি যদি কেৱল অসমকে ভাবি থাকোঁ আজি অৰুণাচলত আমাৰ কোনো একো কৰিব পৰা নাই কিন্তু প্ৰফুল্ল পাটেলৰ এন চি পি আহি কিনে তাত পাঁচটা চিট কি কয় সেই চিট লৈ গৈছে এচেম্বলি চিট গতিকে আমাৰ অসমৰ পৰা কোনোবা এটা পাৰ্টি গৈ কেলৈ নোৱাৰিলেহেঁতেন নিশ্চয় পাৰিলেহেঁতেন গতিকে সেইকাৰণে কৈছোঁ যে আমাৰ যোগাৰ হয় আমি আঞ্চলিকতাবাদ বুলি ক'লে কেৱল অসমখন আঞ্চলিকাদ নহয় নহয় অসমৰ ইণ্ডিয়াৰ গোটেই ছিষ্টেমটো আঞ্চলিকতা ফেডাৰেল ষ্ট্ৰাকচাৰৰ ওপৰত বেছ কৰি হৈছে গতিকে সেইকাৰণে আমি যেতিয়া গঠন কৰিছিলোঁ আমি ক'লে এইটো আঞ্চলিকতাই দল কিন্তু আঞ্চলিকতাবাদ মানে এনেকুৱা নহয় যে অসমতে বি টি চিতে সোমাই থাকিব লাগিব গতিকে আমাৰ এই চিন্তাটো কালি যদি ভাল স্পনচৰ বা ভাল তেনেকুৱা হেৰি হয় নিশ্চয় আগবাঢ়ি যাব মই সেইকাৰণে কৈছোঁ যে অসমৰ মানুহখিনি যদি কেৱল আমি অসমক লৈ বাৰ্গেনিং কৰিম বুলি ভাবে মই অৰুণাচলত যেতিয়া গৈছিলোঁ অৰুণাচলক কৈছোঁ যে অৰুণাচলে যদি বেলেগ হোৱা সলনি অসমতে থাকি তেওঁলোকে ক্ষমতাটো ল'ব চালেহেঁতেন আজি গোটেই ট্ৰাইবেল ষ্টেডিবিলাক তেওঁলোকে যে ইয়াত থাকি ট্ৰাইবেলৰ যদি ভাল এটা হেৰি কৰি চালে বাকী লগত লৈ কেনে ধুনীয়াকৈ চলাব পাৰিলেহেঁতেন আজি আমাৰ পি এছ চাংমা ছাৰ কি ভাল লিডাৰ নাছিল নেকি তেওঁ মেঘালয়লৈ লিদা হ'ল তেওঁ যে অসমৰ লিদা হ'লেহেঁতেন তেওঁ যথেষ্ট বাগিনী কৰিব পাৰিলেহেঁতেন গতিকে আমি এই বস্তুবিলাক অকল একক দৃষ্টিৰে নাচাই কিনে বিভিন্ন দৃষ্টিৰে আমি চাব পাৰোঁ শেষত দুটামান কথা সুধোঁ যে পৰেশবৰুৱাৰ লগত আপোনাৰ সম্পৰ্কটো কেনেকুৱা আছিল বা বৰ্তমানো কেনেকুৱা আগত একেলগে থকা মেলাৰ অলপ দুটামান অভিজ্ঞতাৰ কথা কওকচোন কেনেকৈ পাইছিল মই আচলতে চাওক মই বিশেষভাৱে পাইছিলোঁ যেতিয়া মই ঢাকাত আছিলোঁ প্ৰায় দুহেজাৰ দুহেজাৰ শেষত গৈছিলোঁ আৰু দুহেজাৰ একৰ প্ৰায় মাছ মেলকে আছিলোঁ সেই সময়ছোৱাত ব্যক্তিগতভাৱে তেতিয়াতো আৰু বাকীবিলাকে আৰু শুনা শুনা তেওঁলোকেতো বাকীবিলাকেতো আৰু ফাৰ লগত সেনেকুৱা বন্ধু নিচিনা বা সেই নিচিনা কথা নাপাতে কিন্তু মই ব্যক্তিগতভাৱে আমি যেতিয়া বাকী সময়খিনিত দাবা খেলি থাকোঁ কিবা গধূলি তেতিয়া আমি কথা পাতিছিলোঁ আপুনি হাঁ আমি বহুত ৰাতিলৈ খেলি থাকোঁ মানুহ এজন ব্যক্তিগতভাৱে বেয়া নহয় তেওঁৰ চতুৰতাও আছে কিন্তু মই এটা কথা ভাবোঁ আৰু তেওঁক ভাল তেনেকুৱা পৰামৰ্শ দিয়া মানুহ কিন্তু অভাৱ আছে গতিকে ভাল এডভাইচেজ থাকিলহেঁতেন আৰু পয়সবঢ়াৰ যিখিনি সেই ধৰণৰ তেওঁলোকৰ যিখিনি শক্তি আছিল সেইখিনি যদি ভালকৈ উজ্বলাইহেঁতেন অসমৰ কাৰণে ভাল হ'লেহেঁতেন আৰু নীতি ক্ষেত্ৰত বাকী ক্ষেত্ৰত তেওঁ ন' কম্প্ৰমাইজ সেইটো চব ঠিকে আছে কিন্তু মই ভাবোঁ যে এতিয়া অলপ কিছু ফ্লেক্সিবিলিটি দৰকাৰ আছে কাৰণ অকল বন্দুকেদি বহুত কিবা কৰিব পাৰিম বুলি ভাবিলে নহ'ব দুই এটাই হেনো কৈছে মইতো পোচবিলাকৰ ব্যক্তিগত কণ্টেক্টটো নাই কাৰোবাক কাৰোবাক হেনো কয় নহয় যে হৃদায় অকলে কিডাল কৰিব কথাটো মিছাও নহয় আমি অকল এটা এম পি হয় একো কৰিব নোৱাৰোঁ কিন্তু আমি নৰ্থ ইষ্টৰ যদি পোন্ধৰ বিছটা এম পি বা বাহিৰৰ এনেকৈ লৈ কি যদি পঁচিছটাও এম পি আমি জিকাব পাৰিলোঁহেতেন তেতিয়াহ'লে দিল্লীৰ হয়তো এটা লবি কৰিব পাৰিলোহেঁতেন আৰু ঠিক তেনেকৈ লাঞ্চিত বঞ্চিত অসমেই হওক বাহিৰৰ মানুহবিলাকৰ কাৰণে আমি কিছু কৰিব পাৰিলোহেঁতেন যিহেতু আজি অস্ত্ৰ ৰাস্তাটো একেবাৰে মানে এইটো সম্ভাৱনাটো শেষ হৈ আহিছে তাত গ'লে ক্ষয় ক্ষতি হোৱাৰ সম্ভাৱনাই আছিল আপুনি দেখিছে যে কেনেকুৱা ধৰণে কোনোবা সাংবাদিক গৈছে কোনোবা পৰিয়াল এৰি গৈছে আমাৰ আজিকালি মানুহবিলাক নিজৰ এটা এৰি ভিত ভিতৰতে থাকে আৱৰ্তৰ ভিতৰতে থাকে সেইবিলাক মানুহৰ কাৰণে এইটো কষ্ট কৰাটো ইমান সহ্যকৰ নহয় সহ্যকৰ নহয় পাছলৈ আমি যিমানেই কথোঁ যিমানেই নহওক কেলে আপুনি যেতিয়া এই কথাবিলাক আহে নিশ্চিতভাৱে মানুহৰ মনবিলাক এৰিবিলাক যথেষ্ট হেৰি হয় সেইকাৰণে কৈছোঁ পৰস্পৰৰ ক্ষেত্ৰত মই বেছি কথা নকওঁ কিন্তু তেওঁ সততা নিষ্ঠা বা তেওঁৰ যিটো বিপ্লৱী সেইটো ঠিক আছে কিন্তু আজিৰ দিনত এটা সংগ্ৰাম ছাক্সেছ হোৱাৰ কাৰণে কেৱল সেইখিনি যথেষ্ট নহয় গতিকে মই ভাবোঁ ক'ৰবাকৈ কমি থাকি গৈছে বা আমাৰ যেতিয়া লাষ্ট মোৰ কথা হৈছিলে ৰাজকোহা যেতিয়া চিজফায়াৰ আহিম বুলি কৈছে তেওঁ মোক কৈছিলে যে এওঁলোকে কি কৰিছে তো তুমি জানোৱে গতিকে এইটো সেনেকুৱা ভাল কিন্তু আমি তেতিয়া দিনাই কৰিছিলোঁ আমি সেইটো কথাই কৈছিলোঁ যে আপুনি বাহিৰতে থাকক এওঁলোকৰ আগুৱাই দি পলিচি তালৈ আগত গ'লে কালি ঠিক ঠাক হ'লে এগ্ৰিমেণ্ট হ'লহেঁতেন নহ'লে নহ'লেহেঁতেন বেলেগ কথা আছিলে কিন্তু সম্ভাৱনা এটা কিন্তু তেতিয়াই এটা হৈছিল গতিকে সেই সম্ভাৱনাটো আজি হ'বনে নহয় মোৰতো সন্দেহ আছে কাৰণ এইবাৰ বমৰ ক্ষেত্ৰতে দেখিলে যে বেছিখিনি মানুহ বেয়া পাইছে বয়সবাৰ কি পৰিস্থিতি চৰকাৰলৈ তেওঁলোকে বহুতে নাজানে বা অনু চেতাৰ ক্ষেত্ৰত ঘৰত ব'ম দিয়াৰ ক্ষেত্ৰতো বহুতে হাঁহিছে বহুতে কৈছে হয়তো অনু চেতিয়া এইটো নিজক বঢ়াই কৰাৰ কাৰণে কৈছে কাৰণ পৰিচয় এটা তেওঁৰ ঘৰত মানে কেতিয়াও বেলেগ যি নহ'লেও অনুচতীয়া ঘৰত বন্দ নিদিয়ে এইটো চবেই জানে তেওঁলোকৰ মাজৰ যি হ'লেও যি নহ'লেও সম্পৰ্ক এটা ঘৰুৱা সম্পৰ্ক বা এইটো চেতিয়া আমি বেয়া বুলি ক'লেও এনেকুৱা নহয় যে তেওঁ কিবা বহুত কিবা গাদ্দাৰী কৰিছে তেওঁৰ পৰিস্থিতিয়ে তেনেকুৱা জেল থাকিলে জেলৰ পৰা ওলাব লাগিলে বাৰীকেইটাই জানে যে যদি অনুচতি আহে তেতিয়া গোটেই হয়তো বদনামটো অনুসতীয়াৰ ওচৰত যাব গতিকে তেওঁক বলি পথাৰ সেইটো বনাইছে তেওঁ সেইখিনি নাজানি তেওঁ হয়তো অলপ ইফাল সিফালকৈ নাটক কৰিছে কাৰণ চৰকাৰৰ লগত আছেই যেতিয়া চৰকাৰ এজেঞ্চিৰ হৈ কিছু হ'লেও তেওঁ সহায় কাম চাম কৰিবই লাগিব অসমৰ মানুহে ভাল পায় বেয়া কথা সেইটো কি কথা আছে এতিয়া মই সেইকাৰণে যে পৰেশ বুঢ়া ডাঙৰীয়াক যদি ভাল এনেকুৱা ধৰণৰ ৰাইজৰ দিহা পৰামৰ্শ বা এটা হেৰি লয় লৈ কিনে সেইকাৰণে মই ভাবোঁ অসমৰ কাৰণে সেইটো ভালেই হ'ব এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু ছাব্বিছৰ ইলেকশ্যন আহি আছে পঁচিছৰ বি টি চি ইলেকশ্যন আহি আছে নতুন এটা পৰিকল্পনা বি পি এফৰ সৈতে যিয়ে আৰম্ভ কৰিছে বুজাবুজি সেইখিনিত আগবাঢ়ি যাওক আৰু নতুন এটা পৰিৱেশত পুনৰ হীৰা শৰণীয়া ৰূপেন নৱসৰণীয়া আপোনাৰ সৈতে পুনৰ আমি এই অনুষ্ঠানত বহিম ডেফিনেটলি এতিয়ালৈ এই অনুষ্ঠানটো সামৰণি মাৰিছোঁ আৰু আন এক খণ্ডত আন এগৰাকী নতুন অতিথিৰ সৈতে বাদ বিবাদত আপোনাৰ লোকৰ সন্মুখত মই আগবাঢ়িম